Hello and good evening, viewers. Hall Study Circle or Anidi Khondole আপোনাক সকলোকে স্বাগতম জনাইছো। আজি আমাৰ যেটো ক্লাস একাউন্টিংৰ ওপৰত আমাৰ ফোর্থ লেকচার আপোনালোকে গম পাইছেই। মই অংশুমান আছো। আজি আপোনালোকৰ সৈতে আমাৰ ফোর্থ লেকচাৰটো আকাই নিম একেলগে ডিসকাস কৰিম কিছুমান টপিকস আৰু স্ক্ৰিনত দেখা দৰে আজি আমাৰ টপিকটো হ'ব ৰেকৰ্ডিং ইন দ্য ক্যাশ বুক এন্ড টাইপস অফ ক্যাশ বুক, যেটো আমাৰ এটা খুব কোৰ এসপেক্ট একাউন্টিংৰ কথা যদি শিকিব যাওঁ। আৰু আপোনালোকৰ আগন্তুক যেটো এসিস্ট্যান্ট একাউন্টস অফিচাৰৰ পৰীক্ষা আহি আছে যাৰ কাৰণে আমি প্ৰিপাৰেচন কৰি আছো, তাতে ক্যাশ বুকৰ ওপৰত ভালেখিনি কোৱেশ্চনছ অহা দেখা যায়। গতিকে আজি টপিকটো ষ্টাৰ্ট কৰাৰ আগতে মই এটা সৰু ডিসকাশন যেটো আমাৰ লাষ্ট ক্লাস আছিল তাৰ আগত কৰিব লৈছো। লাষ্ট ক্লাসটোত আমি টাইপস অফ একাউন্টস বা কেনেকুৱা ধৰণৰ একাউন্টস মানে টাইপস অফ সাবসিডিয়াৰী বুকস বা কি ধৰণৰ বুকস থাকে সেইখিনিৰ ওপৰত ডিসকাশন কৰিছিলো। বিভিন্ন ধৰণৰ সাবসিডিয়াৰী বুকস বিলাকৰ কি কাম, পাৰপাস কি, সেইবিলাক আমি চাইছিলো। আমি পঢ়িছিলো জাৰ্নেলৰ বিষয়ে। ৰেকৰ্ডিং টু ফাৰ্স্ট আমি জাৰ্নেলত কৰো, সেইকাৰণে জাৰ্নেল টু বুকস অফ অৰিজিনেল এন্ট্ৰি বুলি কোৱা যায়। আৰু লগতে শিকিছিলো যে জাৰ্নেল বহুত ধৰণৰ থাকে। আপোনাৰ পাৰচেজ বুক, সেলস বুক, পাৰচেজ ৰিটাৰ্ণ বুক, সেলস ৰিটাৰ্ণ বুক, ক্যাশ বুক যেটো আমি আজি শিকিম বিশেষভাৱে। তাৰপিছত জাৰ্নেল প্ৰপাৰ বহুত ধৰণৰ জাৰ্নেলস থাকে। গতিকে আজি তাৰেই আমি জাৰ্নেল এন্ট্ৰিটো মই আপোনাক কৰি দেখাইছিলো যে জাৰ্নেলত কেনেকৈ এন্ট্ৰি কৰা যায়। এতিয়া আজি আমি যেটো কনসেপ্ট কৰিম হৈছে এটা ক্যাশ বুক। আৰু ফাৰ্স্টতে আপোনালোকে জানিব লাগিব যে ক্যাশ বুকটো একচুয়ালি এটা টাইপ অফ cash book is also a book of original entry. Cash book of original entry বুলি কিয় কোৱা যায়? Because cash book is a book where transactions are recorded for the very first time. য'ত আমি transactions বিলাক কোন প্ৰথমবাৰৰ বাবে এটা বিজনেছত ৰেকৰ্ড কৰো, that makes a cash book, books of original entry. এতিয়া the next question that should pop up is that why do we need a journal and a cash book separately? যদি books of original entry journalও হয় আৰু ক্যাশ বুকো হয়তো দুইটা আমি একেলগে কিয় ৰেকৰ্ড নকৰো, বেলেগ বেলেগ আমাক কিয় লাগে, হোৱাট ইজ দ্য নিড? ইয়াৰ উত্তৰটো হৈছে ক্যাশ বুক। আপোনালোকে নামটোত চাব, ইয়াতে ক্যাশ বুক যে আছে, ক্যাশ বুক মানে হৈছে ফৰ ৰেকৰ্ডিং দ্য ক্যাশ ট্ৰানজেকশনছ অনলি। আৰু বাকি যিবিলাক সাবসিডিয়াৰী বা বুকস অফ অৰিজিনেল এন্ট্ৰি আছিলে সেইবিলাকত আমি ক্ৰেডিট পাৰচেজ, ক্ৰেডিট সেলস সেইবিলাক কৰিছিলো। মোৰ অলেছ ক্ৰেডিট ট্ৰানজেকশনছ বিলাক তাত ৰেকৰ্ড হৈছিল। কিন্তু আমাৰ যেটো ক্যাশ বুকত আমি স্পেশালি অকল ক্যাশ ট্ৰানজেকশনছ বিলাক ৰেকৰ্ড কৰিম। গতিকে সেই কাৰণে ফৰ দ্যাট ৰিজন ইট ইজ কল্ড আ ক্যাশ বুক। এতিয়া হকচোন আমি আগৰ স্লাইড বিলাকলৈ যাওঁ আৰু চাওঁ যে আজি আমাৰ যেটো ক্লাস আছে ৰেকৰ্ডিং ইন দ্য ক্যাশ বুক এন্ড টাইপস অফ ক্যাশ বুক, কি হয় ক্যাশ বুকটো, মিনিং কি, ফিচাৰ্স কি, ইয়াৰ লগত ৰিলেটেড কনসেপ্টছ খিনি ষ্টাডি কৰো। তাৰ পিছত আমি টাইপস অফ ক্যাশ বুক আৰু আগৰ কনসেপ্টছ বিলাকলৈ আগুৱাই যাম। গতিকে লেট আছ ষ্টাৰ্ট উইথ টুডেজ ক্লাसेस। সবতকৈ ফাৰ্স্টতে ইয়াতে আছে what is a cash book, the meaning of cash book in short. cash book or meaning to ki hoy, cash book or concept to ki hoy, hetu yate dekhoa hoise. Ahokson ami ekeloge analyze kori jam bostu kini. Yate likha ase the cash book is a subsidiary book. First cash book is what book? Cash book is a subsidiary book. Now why is cash book called a subsidiary book? Ami joakali bhuisilo what is a subsidiary book? Subsidiary books are subsets of journal. Subsidiary book bilakok ami sub journals বুলিও ক'ব পাৰো। জাৰ্নেলৰ বহুত বিলাক ক্লাসিফিকেশন থাকে। তো these are subsidiary books where transactions, different types of or different categories of transactions are recorded. Purchase হ'ব পাৰে, credit sale হ'ব পাৰে। আৰু cash book to তেনেকুৱা এটা বুক য'ত আমি অকল cash transactions বিলাক ৰেকৰ্ড কৰো। মই আকৌ ৰিপিট কৰি দিছো। Now coming back to the meaning. Cash book is a subsidiary book in which records the cash and bank receipts and cash and bank payments. ইয়াতে কি আছে, আমি অকল cash আৰু bank, তাৰ মানে কেতিয়াবা আমি cash লগত না ৰাখি পেলাই bank ৰ পৰাও যদি ট্ৰানজেক্ট কৰো, গতিকে হেতু আমাৰ ক্যাশ বুকৰ আন্ডাৰত আহিব। এনেকুৱা নহয় যে আমি অকল আপোনাৰ লিকুইড ক্যাশ বা একদম ফিজিক্যাল ক্যাশ ফৰ্মেটত স্পেন্ড কৰিলেহে ক্যাশ বুকত কৰিম, তেনেকুৱা নহয়। ক্যাশ যদি আমাৰ বেংকৰ পৰা যায় তাৰ কাৰণে আমাৰ ক্যাশ বুক থাকে। পেমেন্টস মেড ডিউৰিং আ স্পেসিফিক পিৰিয়ড ইন এ ক্ৰনোলজিক্যাল অৰ্ডাৰ। ক্ৰনোলজিক্যাল মানে হৈছে ডেট ওয়াইজ। বিজনেছৰ যিবিলাক ট্ৰানজেকশন আছে সেইবিলাক যদি আমি ডেট ওয়াইজ ৰেকৰ্ড কৰো, হেতুক আমি কওঁ ইন ক্ৰনোলজিক্যাল বেसिस। ক্ৰনোলজিক্যাল মানে ইন অৰ্ডাৰ অফ অকাৰেন্স, কেতিয়া কোনটো ট্ৰানজেকশন হৈছিলে হেতু হিচাপত যদি আমি ৰেকৰ্ড কৰি গৈ থাকো, that is called chronological order. If the record of cash transactions done in a company on a day to day basis, it records hobo yate, it records a word to yale hibo etu yale dabo, it records the cash transactions done in a company on a day to day or regular basis. মানে regular basis এদিনত যিমান কিটা ট্ৰানজেকশন হল বা day to day যদি বিভিন্ন ধৰণৰ ট্ৰানজেকশন হৈ থাকে, এই গুটি ট্ৰানজেকশনছ বিলাক আমাৰ ইয়াতে ৰেকৰ্ড কৰা যায়। that is why it is called the cash book. গতিকে cash book মানে কি? cash book is a, আমি জানিব লগা পইণ্ট কিটা হল ইয়াতে যে cash book
What is cash book? Cash book is a subsidiary book. Our points kita আমি এটো শিকিলো যে cash book to কি হয়? Cash book is a type of subsidiary book. Okay? তাৰ মানে আৰু ইয়াত কি ৰেকৰ্ড কৰা যায়? It records only the cash transactions. Cash book is a subsidiary book which records only the cash transactions, meaning the non-cash transactions are avoided in the cash book. গতিকে এটো আমাৰ কোন প্ৰথমতে আমি জানিব লাগিব যে non-cash transactions বিলাক cash bookত এভয়েড কৰা যায়। তাৰ পিছত আৰু আমি কিছুমান ফিচাৰ্স ইয়াতে চাম cash bookৰ। তাৰ আগতে এটা চাও যে cash book is a subsidiary book which records, আৰু ইয়াতে আমি কি হিচাপত ৰেকৰ্ড কৰো? On what basis do we record it? Transactions are recorded here in a chronological order. Transactions are recorded in a chronological order. Chronology মানে কি আসলে? Date wise. Chronology মানে হইছে date wise. আমি date wise যেটা ট্রানজাকশন রেকর্ড করো, that is called on a chronological basis. গতিকে এখিনি হইছে আমি ক্যাশ বুকৰ বিষয়ে জানিবলগীয়া তাৰ ক্যাৰেক্টাৰিষ্টিক্স খিনি। এটা আহকচোন আমি আগৰ স্লাইড বিলাকলৈ যাও। এতিয়া ফিচাৰ্স অফ ক্যাশ বুক, ক্যাশ বুকৰ কি কি ফিচাৰ্স থাকে? আমি যিখিনি বুজিলো ক্যাশ বুকৰ মিনিংটো প্ৰায় কিছুমান পইণ্টছ আমি উলিয়াই ললো। তাৰ বাহিৰেও ক্যাশ বুকত জানিবলগীয়া কিবা বস্তু আছে নেকি? তাৰ ফিচাৰ্স কি কি আছে সেইখিনি বস্তু আমি এতিয়া ডিসকাস কৰিম। এতিয়া চাওক ইয়াতে ফিচাৰ্সত কি আছে? ক্যাশ বুক is a journal. Point wise লিখিব। ফার্স্ট ক্যারেক্টারিস্টিক টু চাইছো, ক্যাশ বুক is a journal as well as ledger. এটা ক্যাশ বুক দুইটাই, জার্নালও হয় লেজারও হয়। জার্নাল হয় মানে সেইটো বুক অফ প্ৰাইমেৰী এন্ট্ৰি বা বুকস অফ অৰিজিনেল এন্ট্ৰি, কিন্তু লেজাৰটো আমি জানো যে লেজাৰটো আমাৰ একাউন্টিং প্ৰসেসত জার্নালৰ পিছত আহে। মই আপোনালোকক বুজাই দিছো ইয়াতে। ইন দা একাউন্টিং প্ৰসেস যদি আমি একাউন্টিং প্ৰসেসটো চাও, ফার্স্টতে ট্রানজাকশনস বিলাকত ৰেকৰ্ড কৰা যায়, জার্নালত ৰেকৰ্ড কৰা যায়। জার্নাল মানে হৈছে বুকস অফ অৰিজিনেল এন্ট্ৰি। জার্নালৰ পিছত আমাৰ সেকেন্ড কোড আহে, ট্রানজাকশন বিলাক আহিব লেজাৰত। লেজার মানে হৈছে ইট ফলোজ জার্নাল। আমি প্ৰথমতে ট্রানজাকশন বা ডাইৰেক্টলি লেজাৰত ৰেকৰ্ড নকৰো, আমি কোড আহো সাধাৰণতে লেজাৰত, জার্নালৰ পিছত আহো। আৰু সেই কাৰণে লেজাৰক সেকেন্ডাৰী বুকস বুলি কোৱা হয়, বুকস অফ সেকেন্ডাৰী। মানে অৰিজিনেলটো জার্নালত হৈ যায়তো, তাৰ পিছতহে আমি লেজাৰত ৰেকৰ্ড কৰো, আমি ডাইৰেক্টলি লেজাৰত নকৰো। কিন্তু ক্যাশ বুকৰ ক্ষেত্ৰত ক্যাশ বুকক কোৱা গৈছে যে ক্যাশ বুক ইজ বোথ a journal and a ledger. এটা কথাটো আহিছে যে why is cash book called both a journal and a ledger? ইয়াতে কথা আছে, মই ভালকে কওঁ আপোনালোকক। ক্যাশ বুকত আমি কি ৰেকৰ্ড কৰো? We need to ask ourselves first এই কথাটো বুজি পাবৰ কাৰণে যে cash book is a book where we record the cash transactions, correct? এটা যেহেতু সব ক্যাশ ট্রানজাকশন খিনি ক্যাশ বুকত আছেই, তাৰ মানে আমি ক্যাশ ৰিলেটেড গোটেই ইনফৰমেশন খিনি তাত পাই যাম। আৰু সেইটো কাৰণে আমি পিছলে ক্যাশ একাউন্ট বুলি বেলেগকে একাউন্ট নবনালেও হ'ব, কাৰণ আমি অলৰেডি ক্যাশ বুক মেইনটেইন কৰিছো। আৰু কিবা কাৰণত যদি আমি ক্যাশ বুক মেইনটেইন কৰা নাই, আমি গোটেইখিনি ট্রানজাকশন জার্নালতে কৰিছো, তেতিয়া হলে জাস্ট ইন কেস মই সিচুৱেশন এটা দিছো আপোনালোকক, তেতিয়া আমি ক্যাশ একাউন্ট বেলেগকে মেইনটেইন কৰিব লাগে। আদাৰৱাইজ দেৰ ইজ নো নিড ফৰ মেইনটেইনিং ক্যাশ একাউন্ট সেপাৰেটলি। আমি ট্রানজাকশন খিনি ক'ত ৰেকৰ্ড কৰিব পাৰো? সিধা ক্যাশ বুকতে গোটেইখিনি বস্তু ৰেকৰ্ড কৰিব। আৰু ক্যাশ বুকৰ ৰেকৰ্ড হৈ যোৱাৰ লগে লগে বস্তুটো আপোনালোকৰ আমি বেলেগকে ক্যাশ একাউন্ট মেইনটেইন কৰিব নালাগে। এভৰিথিংস উইল বি ৰেকৰ্ডেড ইন দা ক্যাশ বুক অনলি। সো দ্যাট ইজ দ্য কনসেপ্ট। এটো হৈছে আমাৰ বেসিক কনসেপ্টটো। এতিয়া সেইটো কাৰণে যেহেতু আমি ক্যাশ বুক মেইনটেইন কৰিলে উই ডোন্ট নিড টু প্ৰিপেয়াৰ লেজাৰ, দ্যাট ইজ ওয়াই ইট ক্যান বি সেড দ্যাট a cash book is both a journal and a ledger. তাৰমানে ইয়াৰ সিমিলাৰিটি জাৰ্নেলৰ লগতো আছে, লেজাৰৰ লগতো আছে। দ্যাট ইজ cash book is both a journal and a ledger. So this is our highlight here. আমি বুজিবলগীয়া ইয়াতে আছে যে ক্যাশ বুক ইজ বোথ আ জার্নাল এন্ড লেজার। এটা আমি ঘূৰি যাওঁ আমাৰ আগৰ স্লাইড খিনিলৈকে। ফার্স্ট পইণ্টটো আমাৰ হৈ গ'ল। এটা মুভিং টু দ্য সেকেন্ড পইণ্ট। এটা সেকেন্ড পইণ্টত আমাৰ আছে সাবস্টিটিউশন ফৰ ক্যাশ একাউন্ট। যেটো পইণ্ট মই আপোনালোকক ক'লো যে আমি জার্নাল যদি ক্যাশ বুক জার্নালও হয় লেজার বনাব নালাগে,
ঠিক সেইটো কাৰণে এক্স্যাক্টলি ফৰ দ্যাট ৰিজন ক্যাশ বুক ইজ আ সাবস্টিটিউশন ফৰ ক্যাশ একাউন্ট তাৰ মানে কি বুজাইছে যে আমি যদি ক্যাশ বুক বনাও ক্যাশ একাউন্ট বনাব নালাগে নো নিড ফৰ ক্যাশ একাউন্ট একেটা বস্তু এই দুটা বস্তুত একচুয়ালি সেই ৰিলেটেড কনসেপ্টে আছে নো নিড ফৰ সেপাৰেট ক্যাশ একাউন্ট আমি বেলেগকে ক্যাশ একাউন্ট বনাব নালাগে আমাৰ ক্যাশ বুকতে গোটে বস্তুখিনি ৰেকৰ্ড হৈ যাব দ্যাট ইজ দ্য কনসেপ্ট হিয়াৰ মুভিং এহেড ডুৱেল এন্ট্ৰি ডুৱেল এন্ট্ৰি বুলি ক্যাশ বুকত কি কোৱা গৈছে যে ক্যাশ বুকত কেতিয়া আমি জানিছিলো যে ইন একাউন্টস উইথ ডাবল এন্ট্ৰি সিস্টেম অফ বুককিপিং এটা ট্ৰানজাকচনৰ দুটা এফেক্ট থাকে আৰু কি ডুৱেল যেটো ইম্প্যাক্ট থাকে দুটা এফেক্ট থাকে সেই দুটা এফেক্ট আমি ক্যাশ বুকত ৰেকৰ্ড কৰি পেলাই ৰিফ্লেক্ট কৰিব পাৰো সেই কাৰণে কৈছে যে ক্যাশ বুক ইজ আ ডুৱেল এন্ট্ৰি তাত ফিচাৰ আছে আমি যেটা প্ৰ্যাকটিক্যাল সামখিনি আজি কৰিম তেতিয়া গম পাম টু আইডেন্টিকেল সাইটস দুটা সাইট থাকিব এটা মই আপোনালোকক ইয়াতে দেখাব খুজিছো যে একাউন্ট বা ক্যাশ বুকৰ একচুয়াল ফিচাৰ্স বিলাক কেনেকুৱা থাকে ক্যাশ বুকখন আসলতে যদি আপোনাক মই কওঁ যে প্ৰিপেয়াৰ দা ফৰমেট অফ এ ক্যাশ বুকৰ ফৰমেটটো যদি ৰাফলি মই প্ৰিপেয়াৰ কৰো অলপ এনেকুৱা ধৰণৰ প্ৰথমতে তাতে ডেট থাকিব তাৰপিছত পাৰ্টিকুলাৰ্স থাকিব ভাউচাৰ নম্বৰ এলএফ এমাউন্ট এটো এটা সাইট এইখিনি বস্তু আকৌ ৰিপিট হয় ইন দা লেফট সাইড এটা আহিব ডেট পাৰ্টিকুলাৰ্স ভাউচাৰ নম্বৰ এলএফ এমাউন্ট আৰু ইয়াতে আমাৰ এই সাইটটো লেফট হ্যান্ড সাইডটো আমি কওঁ ডেবিট সাইড আৰু যেটা আমাৰ এইটো সাইড থাকিব দিস উইল বি কল্ড দা ক্ৰেডিট সাইড একাউন্টৰ ক্ষেত্ৰটো তেনেকুৱা হয় বস্তুখিনি গতিকে ইয়াত আছে টু আইডেন্টিকেল সাইডস তাৰ মানে আমাৰ ফাৰ্স্ট সাইডটো মই দেখাই দিছো এই প্ৰথমতে আহি গ'ল ডেট পাৰ্টিকুলাৰ্স ভাউচাৰ নম্বৰ এলএফ আৰু এমাউন্ট এইখিনি মিলি পেলাই হৈছে এটা সাইড আৰু ঠিক আকৌ সেই বস্তুটো এটো সাথে ৰিপিট হৈছে আকৌ চাব ইয়াতে ডেট আছে ইয়াত ডেট আহিল ইয়াত পাৰ্টিকুলাৰ্স আছে ইয়াতে পাৰ্টিকুলাৰ্স আহিল ইয়াত ভাউচাৰ নম্বৰ আছে ইয়াতে ভাউচাৰ নম্বৰ আহিল তাৰ পিছত আপোনাৰ ইয়াত লেজাৰ আছে ইয়াতে লেজাৰ আহিল আকৌ ইয়াতে এমাউন্ট গুছি গ'ল সো ৰাফলি আমাৰ ক্যাশ বুকৰ ফৰমেটটো হৈছে এটো আৰু যেটো কাৰণে নেকি মই আপোনালোকক ভালকে দেখাবৰ কাৰণে আজি এটা ক্যাশ বুকৰ ফৰমেট লৈ আহিছো ইয়াতে যাতে আপোনালোকক মই দেখাব পাৰো জাস্ট দা ফৰমেট অফ দা ক্যাশ বুক এইটো বস্তু সক ইয়াতে দিস ইজ দা ফৰমেট অফ দা ক্যাশ বুক এজ ইউ ক্যান সি হিয়াৰ কি আছে ফৰমেটত ক্যাশ বুক ডেবিট আৰু ক্ৰেডিট দুটা সাইড আছে মই আপোনালোকক কোৱা নিচিনাকে মই যেটো হাতেদি ম্যানুয়ালি বনাই দিছিলো হেতু আপোনালোকে সক ইয়াতে ফৰ্মুলি কেনেকুৱা লাগে দেখিবৰ কাৰণে ডেবিট সাইড ৰিসিপ্ট সাইড তাৰমানে আমি যিবিলাক ক্যাশ ৰিসিপ্টস হয় আমি যিখিনি ক্যাশ পাম as a result of our transactions all the cash that is coming into our business that will be recorded in which side that will be recorded in the receipt side and all the payments that we are making amar pra jikhini cash ulai hoise hekhini ami kuntu side record korim we will record it in the credit side and that is why this is called what payment side kintu mon koribo jehetu cash book ami non cash elements bilak yate exclude korim ami non cash elements bilak ekebare include nokoro hekarone yate moi cash receipts বা cash payment বুলি লিখিছো স্পেশালি cash word ফোকাস কৰা হৈছে ইয়াটো cash আৰু ইয়াটো cash ঠিক আছে ডেবিট সাইড আৰু ক্ৰেডিট সাইড ডেট ডেসক্ৰিপচন বুলি লিখিছে আমি পাৰ্টিকুলাৰ্স বুলি লিখিব পাৰো সেম থিং ডেট পাৰ্টিকুলাৰ্স vn মানে ভাউচাৰ নম্বৰ মই যেটো vr নম্বৰ বুলি লিখিছিলো pr বুলি দিছে pr ৰ জায়গাত কেতিয়াবা lf থাকে বা কেতিয়াবা pr মানে পেজ ৰেফাৰেন্স লেজাৰৰ কোনটো পেজত আপুনি পাব ঠিক আছে হিটো ইয়াতে থাকিব কিছুমান লেজাৰ lf বুলি পাব কিছুমান pr বুলি আহে আৰু হল এমাউন্ট আকৌ ইয়াৰ লগে এটা সাইড হৈ গল আকৌ এটো সাইডে আকৌ ৰিপিট হৈছে সো ডেট description বা particulars vn pr amount so both sides are identical আৰু cash book দুটা সাইড থাকে আমি এখিনি জানিব লাগিব that means আমি এটো কথা কম বলু যে cash book is a book which has got two identical sides one is the debit side is meant for recording what the cash receipts one is the credit side and the credit side is meant for recording what the cash payments so এখিনি কথা আপোনালোকে জানি থব now moving ahead with the features আমাৰ ফিচাৰ্স খিনি আসলে ডুৱেল এন্ট্ৰি টু হৈ গল টু আইডেন্টিকেল সাইডস এটো আমি গম পালো তাৰ পিছত অলৱেজ হেভ এ ডেবিট বেলেন্স তাৰ মানে ক্যাশ বুকত সদায় ডেবিট বেলেন্স থাকিব নাও লেট মি এক্সপ্লেইন ইউ হোৱাট ইজ ডেবিট বেলেন্স ওকে মই ডেবিট বেলেন্স মানে কি আপোনালোকক ইয়াতে এক্সপ্লেইন কৰিছো এতিয়া সব আপোনালোকৰ suppose you have cash of rupees 5000 এটা এটা বিজনেছৰ বছৰটো আৰম্ভণিত আমাৰ বছৰ কেতিয়া আৰম্ভ হয় বুলি ধৰো ইন ফাইনান্সিয়েল ইয়াৰ আমাৰ 1st এপ্ৰিলত আৰম্ভ হয় it starts from 1st April and it goes to 31st March on 1st April we had a cash balance of how much 5000 rupees আমাৰ তাত 5000 rupees cash balance আছিল এটা মই যদি আপোনাক কওঁ এই cash balance টো ওপৰত ভিত্তি কৰি পেলাই আপুনি cash book এখন বনাওক এটা কিছুমান ট্ৰানজাকচন থাকিব
ধৰক মাহৰ 1 তাৰিখে মই ৰিচিভড কেশ মই কেশ ৰিচিভ কৰিছো 1000 रुपीसৰ বস্তু বেছি পালে আকৌ 2 নম্বৰ কোনবা এটা ডেটত মই পেমেন্ট কৰিছো পেমেন্ট মেড ইন ক্যাশ ধৰক 2000 টকা পেমেন্ট কৰিছো এটা এখিনি ট্ৰানজাকশন যদি মই ৰেকৰ্ড কৰো আলটিমেটলি মোৰ ক্লোজিং ব্যালেন্স তাৰ মানে ক্লোজিং ব্যালেন্স মানে হৈছে পেমেন্ট কৰাৰ পিছত মোৰ তাত কিমানখিনি এমাউন্ট বাকি থাকে হেতুক আমি কওঁ ক্লোজিং ব্যালেন্স বুলি এটা ক্লোজিং ব্যালেন্স যদি আপোনাক যদি কবলৈ যাওঁ ক্লোজিং ব্যালেন্স মানে হৈছে যে মোৰ এই গুটে ট্ৰানজাকশন খিনি কৰাৰ পিছত মোৰ হাতত কিমানখিনি টকা বাকি থাকি যাব ক্যাশত ইয়াতে সব ক্যাশ আসলে 5000 তব মই ৰিসিভ ক্যাশ কৰিলো 6000 মানে মোৰ অৰিজিনাল ব্যালেন্স আসলে 5000 মই পালো তাৰ পিছত 1000 মোৰ হাতত আহিল 6000 আকৌ কেদিনমান পিছত মই পেমেন্ট কৰিলো ক্যাশত কিমান 2000 তাৰ মানে 6000 যদি 2000 গল মোৰ তাত থাকিলে কিমান 4000 rupees so this is called what my closing balance এটা এই যে প্লাস মাইনাস কৰি পেলা দেখালো এই বস্তুটোকে আমি যদি ভালকে এটা প্ৰপাৰ ফৰমেট বনাই পেলে ক্যাশ বুকত কৰো হেতুই হৈছে ক্যাশ বুক as simple as that মই আপোনালোকক প্ৰথম দিনাখন এটা ক্লাস কৈছিলো মোৰ যদি ইন্ট্ৰোডাক্টৰি ক্লাস আপোনালোকে যদি চাইছে গম পাব যে ম্যাথছত যেনেকৈ আমি প্লাস বা মাইনাস কৰো এই প্লাস মাইনাসটো যদি আমি বেছি অৰ্গানাইজড ফৰ্মত স্ট্ৰাকচাৰ বনাই পেলে কৰো দেন উই নিড দ্য হেল্প অফ words like debit and credit in accounts amar accounts so jeto debit and credit thake it does nothing but it does the same function of that plus and minus my account nubu naki calculation to kori dilo na apanalok eta ei duita transaction lopla jodi ma account eta banao titia mo closing balance 4000 ahibo kintu ba plus minus nilifu tat moi debit credit or সহায়ত calculation khini korim gotike hetu hoise amar cash book technique eta amar kotha to hoise cash book always shows a debit balance ami etu karone ei postu tile ahisilu এটা ফিচার আছে যে ক্যাশ বুক will always show a debit balance now why will a cash book show a debit balance cash book or debit balance কিয় থাকিব হৰে ক্ৰেডিট balance কিয় থাকিব না লাগে debit balance মানে আপোনালোকে জানিব যে cash book or debit side কোনটো আছিল মনত আছে না আপোনালোকৰ you remember which was the debit side in our cash book মই যে আপোনালোকক ফৰ্মুলা এটা দেখাইছিলো in the format the debit side was this was the debit side মানে কি receipt যদি আপনার রিসিপ্ট সাইডটো বেশি থাকে দুটা সাইড আছে নহয় লেফট আৰু রাইট লেফট টু ডেবিট রাইট টু ক্রেডিট ডেবিটত কি আহে রিসিপ্ট পয়সা পোৱাখিনি ক্রেডিটত মোৰ পয়সা যত গৈছে এটা যদি ডেবিট if I say that this particular cash book has a debit balance তাৰ মানে মোৰ cash book to debit মানে রিসিপ্ট ক্যাশ বেশি আছে পেমেন্টতকে মোৰ আৰম্ভণিতে 5000 rupees আছিলে মই পালু দিলু বেলেগ কথা কিন্তু লাষ্টত মোৰ তাত আকু ক্যাশ আছে তো ক্যাশটো মাইনাস হৈ যোৱা নাই যদি মাইনাস হৈ গলে তেন মই কলো তেন একদম নাইকিয়া হৈ পেমেন্ট সাইডে গুছি গল নেগেটিভ হৈ গল কিন্তু মোৰ আছে তাৰ মানে মোৰ পজিটিভ হৈ আছে পজিটিভ ক্যাশ কেতিয়া হ'ব যেতিয়া ৰিসিপ্ট হ'ব যেতিয়া ডেবিট হ'ব ক্যাশ ইজ এ এসেট ডেবিট দা ইনক্ৰিজ সেই কাৰণে ডেবিট সাইডে আমি ৰেকৰ্ড কৰিছো আৰু ৰেকৰ্ড কৰাৰ লগে লগে আপোনাৰ যিমান ক্যাশ আছে তাতকে বেছি তো আপুনি কেতিয়াও স্পেন্ড কৰিব নোৱাৰে নহয় ইন দিস পাৰ্টিকুলাৰ এক্সাম্পল আমাৰ ক্যাশ আছে 5000 rupees 5000 rupees ক্যাশ আছিল তাৰ পৰা মই ক্যাশ পালো 1000 পে কৰিলো 2000 তাৰমানে মোৰ তাত থাকিল 4000 এতিয়া মই যদি গুটেখিনি পয়সা স্পেন্ড কৰি দিও বুলি ভাবো আই ক্যান এট মাক্স স্পেন্ড হাউ মাচ 4000 rupees তাতকে বেছি জানো মই স্পেন্ড কৰিব পাৰিম যদি বেংকৰ পৰা ওভাৰড্ৰাফ্ট ফেসিলিটি লব পাৰিম কিন্তু মই বেংকৰ কথা কোৱা নাই ইয়াত উই আৰ টকিং অনলি অবাউট ক্যাশ দ্যাট ইজ দ্য পিকুলাৰিটি অফ দ্য ডিসকাশন দ্যাট উই আৰ হেভিং আমি বেংকৰ কথা এতিয়ালৈকে অহা নাই আমি অকল ক্যাশৰ কথা পাতিছো গতিকে যেহেতু ক্যাশৰ কথা পাতিছো আমি যিমান ক্যাশ আছে তাতকে বেছি স্পেন্ড কৰিব নোৱাৰো আমি মাইনাছত গুছি যাব নোৱাৰো ক্যাশ স্পেন্ডিংছ খিনি এন্ড দ্যাট ইজ দ্য মেইন ৰিজন ওয়াই ক্যাশ বুক কেতিয়াও মাইনাছত গুছি না যায় অৰ্থাৎ ক্যাশ কেতিয়াও নেগেটিভ নহয় ক্যাশ সদায় পজিটিভ বা ডেবিটে হৈ থাকিব হেতু কাৰণে আমি ক্যাশ বুক সদায় ডেবিট বেলেন্সই থকা বুলি জনাও আই হোপ থিংস আর গেটিং ক্লিয়ার আপোনালোকৰ কনফিউজন থাকিলে আমি পিছত ক্লিয়াৰ কৰিম এবিলাক ডেট ওয়াইজ এন্ট্রি টো খুব ইম্পৰ্টেন্ট আমি ক্ৰোনোলজিক্যালি যাব লাগিব আপোনাক কৈছিলো আমি ক্ৰোনোলজিক্যাল ডেট ওয়াইজ মানে এপ্ৰিলৰ 5 তাৰিখে যোনটো এন্ট্ৰি হল হেতু আগত যাব তাৰ পিছত 10 তাৰিখৰ তাৰ পিছত 20 তাৰিখৰ বিকজ দ্যাট উইল হেল্প ইউ টু ডিটাৰমাইন দ্য একচুয়াল এমাউন্ট অফ ক্যাশ যদি আপুনি ক্যাশ পোৱাটো আগত লিখি দিয়া আকৌ পেমেন্ট কৰাটো আগত দি দিয়া আপোনাৰ দিবলৈ নাই যদি এই খেলিমেলি বিলাক হোৱাতকে ইটস অলৱেজ এডভাইজেবল টু ৰেকৰ্ড ট্ৰানজাকশনস ইন আ ক্ৰোনোলজিক্যাল মেনাৰ ইন বুকস অফ একাউন্টস অকল ক্যাশ বুক বুলিয়ে নহয় জাৰ্নেলে হওক বা লেজাৰে হওক বা আমি আগন্তুক যিবিলাক বিভিন্ন বুকস অফ একাউন্টস ষ্টাডি কৰিম সবতেই ট্ৰানজাকশন বিলাক সদায় ক্ৰোনোলজিক্যাল ওয়াইজতে কৰা যায় দ্যাট ইজ ইন আ ডেট ওয়াইজ ফৰমেট তাৰ পিছত আহে ভেৰিফাইবল মানে আমি যিবিলাক ৰেকৰ্ডিং কৰিছো ক্যাশ বুকত যিবিলাক এন্ট্ৰিজ আহিছে সেইবিলাক ভেৰিফাইবল মানে আমি মিলাই চাব পাৰো নে নোৱাৰো ক্যান ইট বি ভেৰিফাইড ইয়েস ইট ক্যান বি ভেৰিফাইড আমি সোর্স ডকুমেন্ট চাব পাৰো ভাউচাৰ্স মই আপোনালোকক আগৰ ক্লাছ বিলাকত কৈছিলো চাই পেলাই আমি মিলাই লব পাৰো গতিকে এইখিনি হৈছে আমাৰ ক্যাশ বুকৰ ফিচাৰ্স যাৰ লগত ৰিলেশন থাকাৰ কাৰণে ক্যাশ বুকৰ কিছুমান নিজৰ পিকুলাৰিটিজ থাকে আমি ডিসকাস কৰিলো এইবিলাক এতিয়া আমি লাহে লাহে প্ৰ্যাকটিক্যাল এসপেক্টৰ ফালে যাম যে হোৱাট
are actually the practical aspects of cash book. তাৰ আগতে আমি চাব লাগিব যে cash book কিমান ধৰণৰ থাকে, what are the different types of cash book. আপোনালোকে এটা চাব পাৰিব যে cash bookৰ বহুতটা টাইপস থাকে। there are different types of cash book that you can see here. cash bookৰ সবতকৈ প্ৰথমতে এটা টাইপস ইয়াৰ লিখা আছে types of cash book. First one is single column cash book, যেটো as a practical sum আপোনালোকক আজি ক্লাছত দেখাম। single column cash book. Now what is a single column cash book? Single column cash book মানে হৈছে যোনটো cash bookত cashৰ কাৰণে বা এমাউন্টৰ কাৰণে অকল এটা কলম থাকে in each side. cash book লাগিলে যিয়ে নহওক, আপোনালোকে যদি এইবিলাক সব টাইপ বাদ দিয়ক, অকল cash book বুলি হবে, cash bookত কেটা সাইড থাকিব, there will always be two sides. সেইটো কিন্তু ফিক্স থাকিব, যিয়ে cash book নহওক। that is the universal truth about cash book. It will not change. A cash book will always have how many sides? A cash book will have two sides. Now these two sides যদি অকল এটা সাইডে এটা এমাউন্ট কলম থাকে, যেটো আমি এতিয়া মই আপোনাক দেখাইছিলো ফরম্যাট বনাই পেলাই, তো সেইবিলাকক কয় সিঙ্গল কলম ক্যাশ বুক। তাৰ মানে মই যদি ফরম্যাট ওয়াইজ দেখাও আপোনাক, এই ক্যাশ বুকখনত আমাৰ দুটা সাইড আছে নো ডাউট, কিন্তু এমাউন্ট কলম কেটা আছে? লেফট সাইডেও এটা, ডেবিট সাইডে এটা, রাইট সাইড মানে ক্রেডিট সাইডেও কেটা আছে? এটাই আছে। গতিকে এটো কি টাইপ অফ ক্যাশ বুক হ'ব? দিস ইজ আ সিঙ্গল কলম cash book. কিয়নো এটো single column cash book বুলি কিয়া কম? because every in each side there is only one amount column, হেতু কাৰণে এটো হৈছে আমাৰ single column cash book. Now moving ahead, types of cash book. Single column তো আমি পঢ়িলো, কিছুমান cash book থাকে double column মানে দুইটা সাইডে দুটা দুটা কলম থাকিব। double column মানে কি হয়? এটা থাকিব cash আৰু এটা ৰেকৰ্ড কৰিব bank transactions খিনি। কিন্তু আমি পঢ়িম এতিয়া। আপুনি টু বিগিন উইথ আপোনালোকে অকল এইখিনিয়ে জানক যে যোনবিলাক ক্যাশ বুকত দুটা ক্যাশ আৰু বেংক এমাউন্ট কলম থাকে দুটা সাইডে, এইখিনি ডাবল কলম বুলি কয়। ট্ৰিপল কলমো এটা থাকে, তাতে ক্যাশ থাকিব, বেংক থাকিব আৰু এটা এক্সট্ৰা কলম থাকিব, যাক আমি কওঁ ডিসকাউন্ট কলম বুলি। আমি যেতিয়া ট্ৰানজাকচন কৰো ডিসকাউন্ট মানে কমাৰ্চত বা ট্ৰেডত ডিসকাউন্ট মানে আপোনালোকে জানেন, যেতিয়া বস্তু ডিসকাউন্ট দিয়া যায়, আমি সব মললৈ যাওঁ বস্তু কিনিবলৈ, অফ থাকে। So discounter বহুত types থাকে, trade discount, cash discount, etc. We will discuss in the upcoming classes. As of now, to begin with, আপোনালোকে বেছি কমপ্লেক্স কে নাচাব, গোটেই বস্তুখিনি সিম্পল কে চাওক। আকৌ কৈ দিছো, সিঙ্গল কলম cash book যিয়ে নহওক, সিঙ্গল হওক, ডাবল হওক, ট্রিপল হওক বা পেটি cash book হওক, সব cash bookৰ দুটা সাইড থাকিব আৰু প্ৰত্যেক সাইডত যদি এটা এমাউন্ট কলম থাকে সেইটো হ'ব সিঙ্গল কলম, যদি দুটা থাকে এটা cash আৰু এটা বেংক সেইটো হ'ব ডাবল। সিঙ্গলত অকল cash থাকে, লিখি দিছো ইয়াতে। Single column cash book will record only the cash transactions, jete belek transactions nahe. Double column o duta thakibo cash aru bank. Triple column o tinta columns thakibo, one is cash, one is bank, and the other one is discount. Or petty cash book mane hoise petty issues, amne ki horu hora issues, mane horu hora kharcha koribo karone ami jete business blogot kisuman amount lage, dhorok stationery items, buying of snacks items, ebilak junlak business perspective hobe iban significant nohoy, but still tato eta kharcha hoy ase, সেইবিলাকৰ কাৰণে এটা বেলেগ ক্যাশ বুক আমি মেইনটেইন কৰো, সেইবিলাক মিক্স আপ নকৰো আমি মেইন বিজনেস ট্রানজাকশন বিলাকৰ লগত। তাৰ মানে কথাটো কেনেকুৱা, ধৰক চাহ খাবলৈ আপোনালোকৰ চাহপাত নাই অফিসত, আপোনালোকে বিস্কুট নাই কিবা কিবি আনিলে, ষ্টেচনাৰী কিনিলে, এটা সেইবিলাকৰ সেই পাৰচেজটো আপোনালোকে সৰু পাৰচেজ আপোনালোকৰ বিজনেসৰ ৰিলেচনত, সেইটো আপোনালোকে মেইন বিজনেসৰ বহিত মিক্স আপ কৰিব খোজা নাই, গতিকে তাৰ কাৰণে এটা বেলেগকে সেপাৰেট বহি মেইনটেইন কৰিব পাৰে, যাক আমি পেটি ক্যাশ বুক বুলি কওঁ। এতিয়া এইখিনি হৈছে আমাৰ ক্যাশ বুকৰ টাইপস। What are the different types of cash book? যদি আপোনালোকক খুদে what are the different types of cash book? We have 4 different types of cash book. The primary cash book, primary বুলি এটো কাৰণে কৈছো, কোনো কিতাপত আপোনালোকে primary বুলি কোৱা নাইতো, মইহে কৈছো দেই primary বুলি, কাৰণ কিয় মেইন বিজনেস এক্টিভিটিজ ক্যাশ হেভি এমাউন্ট হওক বা যিবিলাক মেইন এক্টিভিটি তিনটাতে আহে, সিঙ্গল কলম, ডাবল কলম, ট্রিপল। পেটি মানে সৰু সৰু এক্টিভিটিজ বিলাকে যদিও হিউ ইম্পৰ্টেন্ট, তাৰ নিজৰ ইম্পৰ্টেন্স আছে, কিন্তু সিঙ্গল কলম, ডাবল কলম, ট্রিপল কলমটো আপোনালোকে বিশেষভাৱে ফোকাস কৰিবলৈ বুজি ল'ব। সিঙ্গল কলম বুলি কিয় কোৱা যায়? বিকজ ইচ সাইড ইট ইজ got only one column. ডাবল কলমত ইচ সাইড দুটা কলম থাকে, ক্যাশ আৰু বেংক। সিঙ্গল কলমত অকল ক্যাশ, আৰু ট্রিপল কলম ক্যাশ বুকত in each side we have 3 columns, that is cash, bank and the discount column. আৰু পেটি ক্যাশ বুকৰ ফৰমেটটো একচুয়ালি দুটা সাইড নহলো আমি বনাব পাৰো, দুটা সাইড কৰিও বনাব পাৰো, নোহাকৈ বনাব পাৰো। সো হেতু আমি চাম কেনেকৈ বনাই ফৰমেটটো। গতিকে these are the different types of cash book. I hope at least types খিনি আপোনালোকৰ ক্লিয়াৰ হ'ল। এতিয়ালৈকে আমি কি ক্লিয়াৰ কৰিলো, এটা সৰু ৰিভিজন কৰিলো এইখিনিতে। We started with the concept of cash book. Cash book to কি? এটা subsidiary book, books of original entry, and it is both a journal and a ledger. ক্যাশ বুকৰ কিছুমান ফিচাৰ্স আছে, আৰু তাৰ এটা ইউনিক ফিচাৰ হৈছে যে ক্যাশ বুকে কেতিয়াও নেগেটিভ বেলেন্স নাথাকে। কিয়? কাৰণ আপোনাৰ বিজনেছৰ যিমান ক্যাশ আছে তাতকৈ বেছি যেন আপুনি স্পেন্ড কৰিব পাৰিব,
ক্যাশ নোৱাৰে সাপোজ মোৰ তাত ক্যাশ এটা বান্ডল আছে 500 টকাৰ 100 টকা 5খন নোট আছে সেই পাঁচটা নোট ততকে বেছি মই স্পেন্ড কৰিব নোৱাৰো মোৰ তাত কিমানই আছে দ্যাট ইজ দা ভেৰি ইজি ৰিজন টু আন্ডাৰষ্টেণ্ড ভেৰি ইজি কনসেপ্ট লজিক টু আন্ডাৰষ্টেণ্ড why a cash book will never show any negative balance কিন্তু আমি থাকাতকে বেছি ক্ৰেডিট লৈ পেলাই বেংকৰ পৰা স্পেন্ড কৰিব পাৰো there are different facilities called bank overdraft by overdraft facilities আমি বেংকৰ পৰা ল'ব পাৰো কিন্তু সেইবিলাক বেংকত দেখাম বেংক কলমছত দেখাম সিঙ্গল কলম ক্যাশ বুকত আমি নেদেখাও গতিকে এইখিনি হৈছে টাইপস অফ ক্যাশ বুক আপোনালোকে স্লাইডখনত চাই ল'ব ভালকে Moving ahead, importance of proper cash book maintenance. আমি যে cash bookৰ কথা ইমানখিনি পঢ়িছো cash book যদি মেইনটেইন নকৰো কি হ'ব এটা cash bookৰ ইম্পৰ্টেন্স খিনি ইয়াতে আমি ডিসকাস কৰিম cash bookৰ ইম্পৰ্টেন্স খিনি জানিবলৈ আমি ফাৰ্স্টলি এটো কথা জানিব লাগিব যে what will happen if you do not maintain cash book cash book যদি আমি মেইনটেইন নকৰো তেতিয়া কি হ'ব সেই বস্তুখিনি যদি আমি ফোকাস কৰো আমাৰ cash bookৰ ইম্পৰ্টেন্স খিনি কিন্তু নিজে নিজে আহি পৰিব এটা কি আছে ইম্পৰ্টেন্স খিনি চাওক Number 1, daily cash receipts and cash payments are easily ascertained. Daily cash receipts and cash payments are easily ascertained. Obviously, আমি যেটা cash record কৰো আমাৰ দৈনন্দিন যিখিনি হিসাব কিতাপ পইচা আমাৰ আহিছে বা আমাৰ পৰা পইচা গৈছে সেই হিসাবখিনি আমি ধুনিয়াকে আপোনাৰ ৰেকৰ্ড কৰি দেখাব পাৰো সেকেন্ড টো আছে cash in hand at any time can easily be ascertained through cash book balance. আমাৰ হাতত ক্যাশ ইন হ্যান্ড ক্যাশ ইন ব্যাংক নহয় দে ক্যাশ ইন হ্যান্ড কিমান আছে হেতু আমি ক্যাশ বুকৰ ব্যালেন্সটো চালে গম পাই যাম ক্লোজিং ব্যালেন্স কিমান আছে any mistake in the book can easily be detected at the time of verification of cash asol cash কিমান আছে তাৰ লগত ভেৰিফাই কৰিলে মিস্টেকস বিলাক ওলাই পৰিব এইখিনি প্ৰ্যাকটিক্যাল এসপেক্ট আমি কৰিলে গম পাম যেটো আমি কৰিম এতিয়া নেক্সট any misappropriation of funds by a person trusted by its charge can be detected while verifying cash যদি আপনি কোনবা একাউন্টেন্টক ট্রাস্ট কৰি বলে ক্যাশৰ হ্যান্ডলিং দিছিলে কি যদি ভালকে মেইনটেইন কৰা নাই সেইখিনি আমি ক্যাশ বুকত থৰি ধৰা পালব পাৰো since cash is verified daily cash book is always kept up to date cash bookৰ সদায় আপডেট থাকে কাৰণ cash এটা এনেকুৱা বস্তু যেটো সদায় প্লাস মাইনাস হয় ফিজিক্যাল cash টো আমাৰ আজিকালি ইউপিআই পেমেন্টস অহাৰ পিছত অবশ্যই আমি ফিজিক্যাল ক্যাশ বুলি ক'ব নোৱাৰো আমি বেংকৰ বস্তুটো ক্যাশ ইন হ্যান্ড বুলি কনসেপ্টটো লাহে লাহে ফেড আউট হৈ যাব এটা ক্যাশ এট বেংকেই থাকিব কাৰণ কিয়নো আজিকালি আমি সৰু সৰু পেমেন্টস কৰিব কাৰণে ইউপিআই এপছ বিলাকে ইউজ কৰো আৰু গভৰ্ণমেন্টৰ এটা ডাঙৰ ইনিশিয়েটিভ যাৰ থ্ৰুদি গভৰ্ণমেন্টে বিচাৰে যে আমাৰ পইচাখিনি আমাৰ ক্যাশ ফৰ্মত নাথাকিবলৈ ইট ষ্টেজ in the bank in the digital form the digital form বা ব্যাংকত থাকিলে পইচাটো কি হয় it keeps circulating in the economy আমাৰ প্ৰয়োজন হলে আমি ললো নহলে পইচাটো প্ৰডাক্টিভ কামত লাগি আছে গতিকে আলটিমেটলি আমাৰো লাভ ইকনমিখনৰো লাভ বাৰু যি কি নহওক আমাৰ ফিজিক্যাল ক্যাশ বিলাক আপডেট হৈ থাকে গতিকে এখিনি ইয়াতে কিছুমান পইণ্টস আছে যিবিলাকে আপোনালোকৰ ক্যাশ বুকৰ ইম্পৰ্টেন্সটো বুজায় যে why it is important to maintain a cash book moving ahead এটা মই যে কলো ক্যাশ বুকৰ তিনটা মেজৰ টাইপস আছে One is single column cash book, one is double column cash book, the other one is triple column cash book. Now, এই তিনটা cash book or মাজত differences বিলাক কি? What are the difference between these three types of cash book? Let us discuss this one by one. Petty to মই এটা ধৰা নাই কাৰণ petty to যদি আমি বেলেগকে চাম we will discuss petty cash book separately, but column wise main operation activities ৰ কাৰণে যিবিলাক cash book থাকে তাৰে differences বিলাক কি আগতে আমি হেখিনি ভালকে ডিসকাস কৰিলো আহক First is our single column record single column কি ৰেকৰ্ড কৰে it will record only the cash transaction কারণ তাতে অকল এটাই কলম থাকে আৰু কি এটা কলমটো কি কলম বুলি কওঁ amount column cash column so a cash single column cash book is a cash book that will record only the cash transactions columns included কি columns থাকে এটা হৈছে cash receipt যেটো আমাৰ ডেবিট সাইডে থাকে dr আৰু এটা হৈছে cash payments যেটো আমাৰ ৰাইট সাইড বা ক্ৰেডিট সাইডে থাকে হেতুক আমি cr ডিপ্লাই ডিনোট কৰো ক্ৰেডিট suitable for small businesses jot banker logot iman damar transaction heavy transactions hoar logole amar bank account or provision kore gotike bank account ole nujua koi jodi khoru khura amar cash oti business bilak solve hoy tenuka business bilakor karone single cash book to base suitable aru complex yete nohoy complexity level is very simple simply banaba paru apnaloke gom paise eta ami aje bonai dekham actually single cash book to double column duta column thake eta hoise cash aru bank mo apnaloke agote koa nasinake there are two columns in each side bank and cash and bank transactions এটা তাতে কি কি ৰেকৰ্ড কৰিব ক্যাশত ক্যাশ ৰিসিপ্টছ আৰু পেমেন্ট খিনি আহিব আৰু বেংকত কি আহিব বেংক ৰিসিপ্টছ আৰু বেংক পেমেন্ট খিনি আহিব তাৰ মানে ইয়াতে ক্যাশৰ লগতে বেংক কনসেপ্টটো আহিছে সৰু খুৰা যদি এমাউন্ট হয় তো ক্যাশত যাব ডাঙৰ এমাউন্ট ইউজুয়ালি হলে বেংকত যাব গতিকে ক্যাশ আৰু বেংক দুইটাই আপুনি একে জায়গাতে মেইনটেইন কৰিব পাৰিব আপোনাৰ কাৰণে এক্সেস কৰিবলৈ ইজি হ'ব আপুনি যদি হিসাব কিতাপ চাব খুজে তেতিয়াও ইজি হ'ব বেলেগ বেলেগকে বুকস পেইন্টিং কৰি থাকিব নালাগে গতিকে that is the purpose of double column cash book suitable for businesses tracking cash and bank মানে যোনবিলাক বিজনেছত cash আৰু bank দুইটাই থাকে সৰু ভলিউম অফ ট্ৰানজাকশন টো থাকেই লগতে ডাঙৰ ডাঙৰ লেভেল অফ ট্ৰানজাকশন থাকে আৰু ডাঙৰ ট্ৰানজাকশন বিলাক হোৱাৰ লগে লগে আমাক কি হেৰ প্ৰয়োজন হয় আমাক বেংক একাউন্টৰ প্ৰয়োজন হয় গতিকে those businesses which track both cash and bank transactions তাহাঁতৰ কাৰণে double column cash book খন বেছি
suitable. Complexity level. Single column cash book খন simple asile. Double column cash book to অলপমান slightly complex বুলি কোৱা হৈছে. Slightly complex বুলি এটো কাৰণে কোৱা হৈছে কাৰণ ইয়াত আমি দুটা কলম simultaneously maintain কৰিব যাব লাগে। ক্যাশৰ হিচাপো থাকিল, লগতে বেংকৰো থাকিল, আকৌ ইফালো ক্যাশৰ থাকিল, ইফালো বেংকৰ থাকিল, গতিকে কমপ্লেক্স মানে কি যোনটো বস্তু বুজি পায় আপুনি nothing is complex. Any topic is complex only if you don't understand the basics properly. বা তাৰ nuances খিনি ভালকে বুজি নাপায়। যদি এবাৰ বুজি লয়, I personally feel একো complex বুলি বস্তু নাথাকে, যেটো I hopeful আপোনালোকৰ কাৰণে হৈ পৰিব আগৰ ক্লাছখিনিত। ট্ৰিপল কলম ক্যাশ বুক। ট্ৰিপল কলম ক্যাশ বুকত মই কোৱা ধৰে কেইটা ট্ৰানজাকচন থাকে তিনটা I mean to say amount columns থাকে। amount columns এটা কি এটা হৈছে ক্যাশ, এটা হৈছে বেংক, আৰু এটা হৈছে ডিসকাউন্ট। সিঙ্গলত থাকে অকল ক্যাশ, ডাবলত থাকে ক্যাশ এন্ড বেংক, ট্রিপল কলমত থাকিব ক্যাশ, বেংক and discount columns. গতিকে তিনটা কলম থকাৰ লগে লগে আমি এটো কওঁ ট্রিপল কলম ক্যাশ বুক বুলি। এতিয়া ডিসকাউন্টত কি কি আমি ৰেকৰ্ড কৰিম সব এটা ক্যাশটো আহি গল ক্যাশ ৰিসিপ্টস ক্যাশ পেমেন্ট এই দুটা হৈ গল ক্যাশ এসপেক্ট। বেংক ৰিসিপ্টস আৰু বেংক পেমেন্ট এটো হৈ গল আমাৰ বেংকৰ এসপেক্ট, আৰু ডিসকাউন্ট ৰিসিভড আৰু ডিসকাউন্ট গিভেন এটো হৈ গল আমাৰ ডিসকাউন্ট এসপেক্টত এইবিলাক ট্ৰানজাকচনস ৰেকৰ্ড কৰা যায়। তাৰপিছত বিজনেসেস ৰিকুৱাৰিং ডিটেইল ট্ৰানজাকচন ট্ৰেকিং হেণ্ডৰ কাৰণে এটো বেছি সুইটেবল, আৰু কমপ্লেক্সিটিটো অকমান ডাবল কলমতকে স্লাইটলি বেছি কমপ্লেক্স বুলি ইয়াতে দেখুৱা হৈছে। গতিকে এইখিনিয়ে হৈছে আমাৰ ডিফাৰেন্সেস বিটুইন সিঙ্গল কলম, ডাবল কলম আৰু ট্রিপল কলম ক্যাশ বুক। আপোনালোকে ডিফাৰেন্সেস খিনি বেছিভাৱে গুৰুত্ব দিব, কাৰণ যিকোনো বস্তু ডিফাৰেন্সেস খিনি ভালকে চাই লয় তেতিয়া তাৰ ফিচাৰ্স খিনি অটোমেটিক আপোনালোকৰ এস্টাব্লিশ হৈ যায়। ডিফাৰেন্সেস খিনিটো বেলেগকে পঢ়িব নালাগে, আপুনি এবাৰ ডিফাৰেন্সেস খিনি চাই লওক, সবৰে ফিচাৰ্স খিনি গম পাব, ইম্পৰ্টেন্স খিনি গম পাব, আৰু এটা এনালাইসিস অটোমেটিক্যালি আপোনালোকৰ মাইন্ডত এস্টাব্লিশ হৈ যায়, যেটো সদায় থাকি যাব। গতিকে এইটোৱে হৈছে আমাৰ স্লাইডত ডিফাৰেন্সেস খিনি। মই আগবাঢ়িছো এতিয়া নেক্সট বস্তুটোলে। ইয়াতে কিছুমান ট্ৰানজাকচনস দিয়া আছে। There are certain transactions that are given, আৰু আমি কি কৰিম, we will try to record these transactions in our cash book. গতিকে পোন প্ৰথমতে আমি অকমান বেকাবেকি হলো, বেকাবেকি বুলি এটো কাৰণে কৰিছো কাৰণ আমাৰ হাতেদি কৰিম, আমি ফৰমেটটো একদম ফুল খালি ফৰমেট মনা নাই, আমি হাতে দিয়ে কৰিম, যেহেতু আপোনালোকক বেছি ভালকে আপোনালোকে ৰিলেট কৰিব পাৰিব। কিন্তু তাৰ আগতে মই এবাৰ আপোনালোকক ফৰমেটটো দেখাই লব খুজিছো যে ক্যাশ বুকৰ ফৰমেটটো কি আছে, আপোনালোকে এবাৰ চাই লওক। আমি এটো ফৰমেটে হাতেদি বনাই আগবাঢ়িম। ক্যাশ বুক বুলি লিখিম, ডেবিট সাইড ক্ৰেডিট সাইড দুটা সাইড থাকিব, ডেট, পার্টিকুলার্স, ভাউচার নাম্বার, পিআর নাম্বার, অ্যামাউন্ট। আমি ডেসক্রিপশন নিলিখো, উই উইল রাইট পার্টিকুলার্স। আকৌ ডেট ডেসক্রিপশন এটো আমাৰ কলম থাকিব। লেফট সাইড টু হ'ব ডেবিট সাইড, ক্রেডিট রাইট সাইড টু হ'ব ক্রেডিট সাইড মানে পেমেন্ট সাইড। গতিকে আমি ক্যাশ বুকখন বনাও এতিয়া উইদাউট ওয়েস্টিং এনি টাইম। আপোনালোকে মোৰ লগত ৰিলেট কৰি যাব আৰু গেছ কৰি যাব কেনেকৈ বনাম। গতিকে ট্ৰানজাকচন বিলাক আমি চাম। ট্ৰানজাকচন বিলাক হৈছে আমাৰ প্ৰশ্নাৱলীখিনি আমি পিছত চাম, আগতে আমি ফৰমেটটো বনাই লম। একাউন্টেন্সিৰ আগতে ফৰমেটটো বনাই ল'ব লাগে। এইখিনিতে মই আকৌ এবাৰ এটা কথা কৈ দিওঁ যে আপোনালোকৰ এও পৰীক্ষাটো হৈছে এমসিকিউ পৰীক্ষা, তাৰ মানে তাত আপোনালোকৰ প্ৰেক্টিকেলি ক্যাশ বুক বনাবলৈ নাহে। এতিয়া বহুতে ভাবিব যদি আমাৰ প্ৰেক্টিকেলি ক্যাশ বুক বনাবলৈ নাহে আমি বস্তুখিনি কিয় শিকি আছো। এতিয়া কথাটো হ'ল আপোনালোকে যদি এখন ক্যাশ বুক কেনেকৈ বনাই দেখি লয়, আপোনালোকে 10খন মান এমসিকিউ পঢ়া নিচিনা ইকুইভ্যালেন্ট বস্তুখিনি গোটেই কোৰ কনসেপ্টটো বুজি পাই গ'ল। তাৰ ওপৰত মই নিজে আপোনাক ক'ব পাৰিম, যোনখিনি ভিউৱাৰ্ছ আছে, যদি আপোনালোকে কনসেপ্টটো ভালকে বুজি পাইছে, ইনফেক্ট আজি ক্লাছটো নহয় আগৰ প্ৰেক্টিকেল এস্পেক্টছখিনি যদি বুজি পাইছে ভালকে, তেতিয়াহ'লে তাৰ লগত ৰিলেটেড এমসিকিউছখিনি আপোনালোকে নিজে এটেম্প কৰিব পাৰিব। মইতো কৰামেই আপোনালোকৰ ক্লাছত, কিন্তু নিজে আপোনালোকে ৰিলেট কৰিব পাৰিব, কাৰণ কিয় আপোনালোকে গোটেই কনসেপ্টটো পঢ়ি গৈ আছে। এনেকুৱা এটা কনসেপ্ট কেতিয়াও হ'ব নোৱাৰে যেটো নুবুজাকে আপোনালোকে এমসিকিউ সলভ কৰিব যাব। গতিকে যদি আপোনালোকে ক্যাশ বুক মানে কি নাজানি, মই যদি ক্যাশ বুকৰ ৰিলেটেড এমসিকিউছখিনি দেখাও তেতিয়া প্ৰবলেম হ'ব বস্তুটো। গতিকে আগতে আমি নলেজখিনি লৈ লওঁ, তাৰ পিছত আমি এমসিকিউছ বিলাক ডিসকাস কৰিম। ঠিক আছে। সো এটা ক্যাশ বুকটো আমি লিখিব লাগিলে কি কৰিব লাগিব, সবতকে ওপৰত লিখিব লাগিব যে আমি কি বনাইছো, উই আৰ প্ৰিপেয়াৰিং এ ক্যাশ বুক। গতিকে মই ক্যাশ বুক বুলি লিখি লৈছো। তাৰ পিছত আমি দুটা সাইড থাকিব ক্যাশ বুকত, এটা থাকিব ডেবিট সাইড পিআর, আৰু ডেবিট সাইডটো হৈছে ৰিসিপ্ট সাইড। গতিকে মই ৰিসিপ্ট বুলি লিখি দিছো। ৰাইট সাইডে থাকিব আমাৰ ক্ৰেডিট সাইড, মই সিআর তাৰ মানে পেমেন্ট, ফৰ ব্ৰেকেটত পেমেন্ট বুলি লিখি দিছো। বাস এটো হৈছে আমাৰ ডেবিট সাইড, এটো হৈছে ক্ৰেডিট সাইড। এতিয়া আমি হেডিংছ বিলাক লিখি দিছো। ফাৰ্ষ্টতে আহিব ডেট, তাৰপিছত আহিব পাৰ্টিকুলাৰ্স, তাৰপিছত আহিব ভাউচাৰ নাম্বাৰ, তাৰপিছত আহিব পিআৰ নাম্বাৰ, তাৰমানে পেজ ৰেফাৰেন্স নাম্বাৰ, কেতিয়াবা এলএফও থাকে, এইবিলাক কলম খালি থাকে। তাৰপিছত দ্য মোষ্ট ইম্পৰ্টেন্ট ওৱান এমাউন্ট কলম। এমাউন্ট আমি ৰুপি টাৰ্মছত লিখিম, গতিকে ৰুপি সিম্বলটো থাকিব। এটো হৈছে আমাৰ ওৱান সাইড। এটা সিম্পল কলম ক্যাশ বুক বনাই আছো, গতিকে আমি দুটা সাইডে দিব লাগিব। এটা সাইডে হৈ গ'ল, আকৌ সেম কলমখিনি এটো সাইডে ৰিপিট হ'ব, আকৌ ইফালে আহিব ডেট, তাৰপিছত আহিব পাৰ্টিকুলাৰ্স, তাৰপিছত আহিব আকৌ ভিআৰ নাম্বাৰ,
then we will have the PR number, page reference number, আৰু লাষ্টত আকৌ আহিব আমাৰ amount column টো গতিকে you can see that both the sides are getting repeated ইয়াৰলৈকে আমাৰ হৈ গল এটা side আমি এটো হৈ গল আমাৰ receipt side আৰু এটো হৈ গল payment side actually প্ৰত্যেকটো কলমৰ এগেইনষ্টত মই লাইন টানিব লাগে বাট বোৰ্ডটো বেছি you know বেছি খুব লাগাতকে বেছি ফিল্ড হৈ যাব যেন লাগিব লেটাৰ লাগিব পাৰে কাৰণে মই অকল এটাই দিছো we are just making a demarcation between the receipt side and the payment side but in actual cash book as you could see in the format that I showed you already তাতে প্ৰত্যেকটো কলমৰ পিছতে লাইনস থাকে গতিকে anyways let us move ahead with the question now question টো আমি চাও আমাৰ ফাৰ্স্ট কোৱেশ্চনটো কি আছিল যে sorry let me just get back to the questions okay this one is the question ইয়াৰ কোৱেশ্চন আমাৰ আছিল যে commenced business with cash এটা মই আপোনালোকক আগতে কোৱাদৰে আকবৰ কৈছো যে যেতিয়াও একাউন্টছত কোৱেশ্চন পাব আপুনি ভিউৱাৰ হিচাপেও নাচাব টিচাৰ হিচাপেও নাচাব আপুনি কোন আমি সবেই ইনফেক্ট এটা গুটে কোৱেশ্চনটো বিজনেস বুলি চাম we are the business আমাৰ লগত এখিনি ট্ৰানজাকশন হৈ আছে ক্যাশ বুকখন কাৰ আমাৰ ক্যাশ বুক একাউন্টেন্টে আমাৰ বিহাফত বনাইছে আমি বিজনেসৰ কাৰণে বনাই থকা নাই আমি এই বিজনেস গটকে তেনেকে ভাবিবলৈ কৰা বস্তুখিনি ইজি হ'ব বুজি পাবলৈ so first transaction commenced business with cash তাৰ মানে আমাক স্টার্ট কৰা গৈছে we are a business we have been started owner দিছে কোনে দিছে we are not concerned with that as of now আমাক just start কৰা গৈছে কিমান টকা দি start কৰা গৈছে we have been started with 27000 rupees আমাক 27000 rupees দি প্লাই start কৰা গৈছে we have been started গতিকে প্ৰত্যেকটো ট্ৰানজাকশনৰে দুটা এসপেক্ট থাকে মই যেটো কৈছিলো ডাবল এন্ট্ৰি আজি ইয়াতে আমি এপ্লাই কৰিম আগৰ ক্লাছৰ কনসেপ্টছ খিনি ইয়াতে কোনকেইটা ট্ৰানজাকশন এফেক্ট হৈছে উইথ ক্যাশ তাৰ মানে এটাই আমাৰ একাউন্ট হৈছে ক্যাশ আৰু কমেন্স বিজনেস কমেন্স মানে স্টার্ট কৰা গতিকে বিজনেস স্টার্ট কৰোতে যিখিনি পইচা লাগে হেতুক আমি কওঁ ক্যাপিটাল বুলি গতিকে ইন দিস ফার্স্ট একাউন্ট আমাৰ এটা হৈ গল ক্যাশ আৰু দুই নম্বৰ একাউন্ট হৈ গল ক্যাপিটাল গতিকে আমি যেটো একাউন্ট এন্ট্ৰি কৰিম তাতে দুটা একাউন্ট আমি ৰিফ্লেক্ট কৰাব লাগিব ওয়ান ইজ দ্য ক্যাশ একাউন্ট ওয়ান ইজ দ্য ক্যাপিটাল একাউন্ট এটা আহক কেনেকৈ ৰেকৰ্ড কৰো হেতু মই দেখাই আছো আপোনালোকক ইয়াতে চাব ডেট টু কিমান আছিল সে আমি ডেট টু এটা চাই লৈছো ইট ওয়াজ গুটেখিনি ইয়াৰ 2017 ৰ আছে আৰু ডেট টু হৈছে এপ্ৰিল 1 গতিকে এপ্ৰিল 1 ৰ যেটো আমাৰ ট্ৰানজাকশন আমি তালে গৈছো এই ডেট টু লিখিছো 2017 বুলি লিখি লৈছো আৰু এপ্ৰিল 1 that is 0104 আমি ইয়াৰটো বাৰে বাৰে লিখি থাকিব নালাগে ওপৰ লিখি লৈছো ইফালে 2017 লিখি দিছো আৰু ইয়াতো 2017 লিখি দিছো because ডেট টু আমাৰ সেমে থাকিব first step to start a business with cash cash account entry to কি হ'ব বিজনেসৰ কাৰণে ক্যাশ বাঢ়িছে এন্ট্ৰি টু হ'ব ক্যাশ একাউন্ট ডেবিটেড ক্যাশ বাঢ়িছে ক্যাশ এসেট যদি এসেট বাঢ়ে আমাৰ কি হয় প্লাস হয় ৰাইট আমাৰ এসেট বাঢ়িছে গতিকে এসেট যেহেতু বাঢ়িছে আমাৰ প্লাস হ'ব ক্যাশ is asset যদি এসেট আমাৰ বাঢ়িছে তাৰ মানে ইনক্ৰিজ হৈছে তেতিয়া কি হ'ব ডেবিট হ'ব এটো আমি কেনেকৈ গম পালো এটো আমি গম পালো বাই ডিন্ট অফ দা ক্লাসিফিকেশন অফ একাউন্ট রুলস অফ ডেবিট এন্ড ক্রেডিট যেটো আমি আগৰ দু তিনটা ক্লাছতে ইনফেক্ট ভালকে ডিসকাস কৰিছো আপোনালোকে প্লিজ কাইন্ডলি আমাৰ আগৰ ক্লাছটোলৈ গৈ পেলাই বস্তু ইনি চাই লওক এটা ক্যাশ হলে আমি ডেবিট হৈছে মানে ক্যাশ বাঢ়িছে সদ্যহতে জুনে নতুন ভিউয়াৰ্স খিনি চাইছে ক্যাশ বাঢ়িছে বুলি আমি ধৰিলো ক্যাশ বাঢ়িলে কি হয় ডেবিট হয় প্লাস হৈছে গতিকে ক্যাশ যদি প্লাস হৈছে তাৰ মানে ক্যাশ একাউন্টটো ডেবিট হৈছে গতিকে ক্যাশ আমি হেডিংটো কি ইম্পৰ্টেন্স চাব দেই ক্যাশ টু প্লাস হৈছে ডেবিট হৈছে ডেবিট তো কোনটো সাইডে আছে লেফট সাইডে তাৰ মানে এই পোস্টিংটো অটোমেটিক্যালি ৰাইট সাইডে নহয় এটো লেফট সাইডে হ'ব কাৰণ বিজনেসে টকা পাইছে গতিকে ট্ৰানজাকশনটো পঢ়াৰ লগত বহুত কথা থাকে যদি আপুনি কাৰেক্টলি পঢ়িছে ভুল হোৱাৰ চান্সেছ বিলাক অটোমেটিক্যালি মিনিমাইজ হৈ পেলাই গৈ থাকিব ক্যাশ একাউন্ট ডেবিটেড বুলি কোৱাৰ লগে লগে ক্যাশ একাউন্টটো ক'ত আছে মাজত আছে মই হেডিংটো লিখিছো ডেবিটেড বুলি কোৱাৰ লগে লগে লেফট সাইডে আহি গল ডেবিটেড টু হোৱাট টু ক্যাপিটাল গতিকে প্ৰথমতে আমি লিখিম যে স্টাৰ্টেড বিজনেস উইথ ক্যাশ টু ক্যাপিটাল গতিকে ইয়াতে আহি যাব টু ক্যাপিটাল কিমান দিলো আমি ক্যাপিটালত started business with cash what was the amount of capital was 27000 গতিকে ইয়াতে যদি আপোনালোকে চাব বস্তুখিনি started business with cash 27000 গতিকে আমি বোৰ্ডত 27000 কোড লিখিম ইয়াতে লিখিম 27000 গতিকে আমাৰ ফাৰ্স্ট ৰেকৰ্ডিংটো হৈ গল we recorded the first entry ইয়াতে কিছুমান কোৱেশ্চন আহিব ডেবিট সাইডে কিয় কৰিছো ডেবিট সাইডে এটো কাৰণে কৰিছো কাৰণ আমি পঢ়িব লাগিব ক্যাশ একাউন্ট ডেবিটেড টু ক্যাপিটাল কেনেকৈ জাৰ্নেলৰ কনসেপ্টছ বিলাক লেজাৰত এপ্লিকেবল হয় এটা ক্যাশ বুক তো যদিও নামটো বুক বাট ক্যাশ বুক ইজ ভেৰি সিমিলাৰ টু একাউন্ট গতিকে লেজাৰ একাউন্টটো আপোনালোকে যদি ক্যাশ বুকটো বুজি পায় লেজাৰ বিলাক পোস্টিংছ বিলাক খুব ইজি হৈ যাব ক্যাশ বুক টাইটেলটো চাব ডেবিটেড টু ক্যাপিটাল 27000 আমাৰ ফাৰ্স্ট ট্ৰানজাকশনটো হ'ল সেকেন্ড ট্ৰানজাকশন
এপ্ৰিলৰ 5 তাৰিখে কি আছে bought goods for cash 6000 এটা আমি goods বুলি যেতিয়া কিনো কোন কেইটা একাউন্ট এফেক্ট হৈছে goods বুলি কলে কোন আহে কোনটো একাউন্ট আহে এটা আহিব পাৰচেজ একাউন্ট আৰু আনটো ক্যাশ লিখাই আছে ক্যাশ গতিকে ইয়াতে দুটা একাউন্ট এফেক্ট হৈছে পাৰচেজ আৰু ক্যাশ গতিকে পাৰচেজ আৰু ক্যাশ এফেক্ট হোৱাৰ লগে লগে তাৰ মানে আমি কি কৰিব লাগিব ইয়াতে আমাৰ এন্ট্ৰিটো হৈছে পাৰচেজ একাউন্ট ডেবিটেড টু ক্যাশ তাৰ মানে আমাৰ হাতৰ পৰা ক্যাশ এবাৰ ক্ৰেডিট হৈছে ক্যাশ গৈ আছে আমি বস্তু কিনিছো we are purchasing cash গতিকে ক্যাশ গৈ আছে মানে কোনটো সাইডে আহিব অটোমেটিক্যালি পেমেন্ট সাইডে ৰেকৰ্ড হ'ব কিহৰ কাৰণে গৈছে ক্যাশ পাৰচেজ কৰিছো আমি গুডস বিলা সদায় পাৰচেজ একাউন্ট যদি দিনৰ পৰা আহে গতিকে ইয়াতে আমি লিখিম বাই পাৰচেজ এটাই ডিফাৰেন্স হ'ব ডেবিট সাইডে পোষ্ট হলে আগত 2 আহিব ক্ৰেডিট সাইডে পোষ্ট হলে আগত বাই আহিব তো বাই পাৰচেজ আমাৰ এমাউন্টটো কিমান আছিল পাৰচেজ গুডস worth rupees 6000 গতিকে আমি ইয়াতে এতিয়া 6000 rupees ৰেকৰ্ড কৰি দিম গতিকে আমাৰ দুটা এন্ট্ৰিজ পোষ্ট হৈ গল ইন দা ক্যাশ বুক এটা সাইডে আহি গল টু ক্যাপিটাল 27000 এটা সাইডে বাই পাৰচেজ 6000 rupees আমাৰ এন্ট্ৰি হৈ গল নাও মুভিং ahead to the third one থাৰ্ডত কি আছে goods sold for cash আপোনালোকে অলপমান লজিক্যালি ভাবিবা বিজনেসটো আমি বস্তু বিকিছো we are selling goods বেচাৰ বিনিময়ত আমাৰ তালে ক্যাশ কি হ'ব আহিছে তাৰ মানে সেই এন্ট্ৰিটো কোনটো সাইডে ৰেকৰ্ড হ'ব লেফট সাইডে ৰিসিভ সাইডে ৰেকৰ্ড হ'ব ফাইন কিন্তু ইয়াতে কি একাউন্ট ইনভলভ আছে গুড সোল্ড বুলি কোৱাৰ লগে লগে সেলস একাউন্ট আহিব আৰু ফৰ ক্যাশ তাৰমানে ক্যাশটো কমন ফ্লোত থাকিবই গতিকে গুড সোল্ড ফৰ ক্যাশ আৰু কিমানৰ বস্তু বেচিছো 11000 গতিকে আমি 11000 যদি বস্তু বেচিছো এপ্ৰিলৰ 10 তাৰিখে গতিকে আমি ইয়াতে গৈ প্লাই পুন প্ৰথমতে ডেটটো লিখিব লাগিব 10/4 আমি কি কৰিছো ক্যাশ একাউন্ট ডেবিটেড টু সেলস বাঢ়িছে আমাৰ গতিকে ইয়াত লিখিম টু সেলস কিমানৰ বস্তু বেচিছো 11000 টকাৰ বস্তু বেচিছো গতিকে মই এমাউন্টত 11000 লিখিলো আমি ইয়াতে ডেটটো লিখিবলৈ খুব কম থাকি গৈছিলে ইয়াতে মই ডেটটো লিখি দিছো সেকেন্ড এন্ট্ৰিটোৰ ডেটটো হেতু 5 তাৰিখ হ'ব 5 এপ্ৰিল 0504 খৰগিটা খবৰ ধুনিয়া নহয় কেতিয়াবা বেছি ভাল হৈ যায় ঠিক আছে 0504 fine I hope it is clear to all of you 0504 by purchase 6000 এফালে আহি গল 2 capital 27 2 sales 11000 গতিকে আমাৰ তিনটা ৰেকৰ্ড হৈ গল তিনটা ট্ৰানজাকচনৰ ভিতৰত দুটা ট্ৰানজাকচন আমাৰ ৰিসিভ হৈছে কাৰণে আমি ডেবিট সাইডে লিখিছো এটা আমাৰ পেমেন্ট হৈছে কাৰণে আমি কোনটো সাইডে লিখিছো ক্ৰেডিট সাইডে লিখিছো that is the conception let's move on to the question and the transactions fourth of stock first second third fourth paid into bank মানে আমি বেংকত পইচা জমা দিছো আমাৰ বেংকত একাউন্ট থাকিব পাৰে আমি তো ফিজিক্যাল ক্যাশ কিটা কথা কৈছো গতিকে পেড ইনটু বেংক আমি কোড দিছো বেংকত দিছো গতিকে আমাৰ হাতৰ পৰা ক্যাশটো আলটিমেটলি ওলাই গৈছে গতিকে হেতু কোনটো সাইডে যাব ক্ৰেডিট সাইডে যাব ক্ৰেডিট সাইডে আমি কি বুলি লিখিম what will be right in the credit side we will write in the credit side as by bank কিমান ডিপোজিট কৰিছো আমি চাই লওঁ এবাৰ কোনটো তাৰিখে কৰিছো আমি এপ্ৰিল 13 তাৰিখে বেংকত জমা কৰিছো কিমান 5000 rupees গতিকে এপ্ৰিল 13 তাৰিখে আমি বেংকত record কৰিছো 5000 rupees so that is called the fourth entry correct আছে credit side কৰিলে by আহিব আৰু ইয়াত কৰিলে to আহিব moving ahead goods sold to Sangeeta for cash যেতে আমি মানুহৰ নাম দিয়া আছে কাক সেল কৰিছো গতিকে যেতিয়া মানুহৰ নাম দিয়া থাকে একাউন্টটো খৰে তেওঁৰ নামটো আহিব goods sold to Sangeeta এটা আহিব Sangeeta account goods sold to Sangeeta তাৰ মানে Sangeeta account debited cash account debited to Sangeeta আৰু এটা হৈ গল Sangeeta account আৰু এটা হৈ গল আমাৰ cash account গতিকে দুটা account আছে এটা Sangeeta এটা cash ইয়াৰ আগৰ ট্ৰানজাকচনটোত আমাৰ account দুটা আছিল এটা আছিল bank আৰু এটা হৈছে cash মই প্ৰত্যেকটো ট্ৰানজাকচন এগেইনষ্ট আইডেন্টিফাই দুটা ট্ৰানজাকচন লিখি গৈছো ফৰ ইওর কনভেনিয়েন্স because ultimately আমি এইবিলাক সব যে ৰেকৰ্ড কৰি আছো we are doing under which system of accounting we are doing under the double entry system of accounting and as per double entry system of accounting there has to be two accounts for every transaction correct এটা গৈ থাকো goods sold to Sangeeta for cash কি একাউন্ট আছে Sangeeta আৰু cash account কোন তাৰিখে কৰিছো ট্ৰানজাকচনটো 14 তাৰিখে goods sold বস্তু বেচিছো মানে আমাৰ তাত cash আহিছে গতিকে এটো কোনটো সাইডে আহিব ডেবিট সাইডে ৰিসিভ সাইডে আহিব cash to Sangeeta কিমানৰ 9000 এপ্ৰিলৰ 14 তাৰিখে গতিকে let us move to it এপ্ৰিলৰ 14 তাৰিখে to Sangeeta কিমানৰ বস্তু বেচিলো Sangeeta 9000 rupees বস্তু বেচিলো গতিকে আমাৰ পাঁচটা ট্ৰানজাকচন ইতিমধ্যে ৰেকৰ্ড হৈ গৈছে আৰু এই পাঁচটা ট্ৰানজাকচনৰ ভিতৰতে তিনটা ট্ৰানজাকচনৰ কাৰণে আমাৰ ৰিসিভ হৈছে which we have recorded in the receipt side আৰু দুটা ট্ৰানজাকচনৰ কাৰণে আমি পেমেন্ট কৰিছো which we have recorded in the credit side let's move on to the transactions now side transaction হৈ গল coming to the fifth one fifth transaction to stop কোন তাৰিখে হৈছে এপ্ৰিলৰ 17 তাৰিখে হৈছে এপ্ৰিলৰ 17 তাৰিখে আমাৰ ট্ৰানজাকচন কি হৈছে
Goods purchased from Preeti on credit. Goods purchased from Preeti on credit. ইয়াতে cash involved হৈছে নেকি? Is cash involved in this transaction by any chance? The answer is no. There is no cash involved. The cash involved নহয় বুলি আমি কেনেকৈ গম পালো? Because ইয়াতে clearly mention কৰা আছে যে আমি প্ৰীতিৰ পৰা goods purchase কৰিছো হয়, কিন্তু কিহত purchase কৰিছো? We have purchased goods from Preeti on what? We have purchased goods from them on credit. Credit মানে আমি লগালগ পইচা দিয়া নাই, লগালগ ইয়াতে cash involved হোৱা নাই, আৰু যেহেতু লগালগ ইয়াতে cash involved হোৱা নাই, এই ট্ৰানজেকশনটো আমাৰ cash bookত নাহে। সব প্ৰশ্নত সব ট্ৰানজেকশন যে cash bookত আহিব তেনেকুৱা কথা নাই, যেহেতু ইয়াতে cash involved নাই, গতিকে this transaction will be ignored। এটো tricky question, students of trick কৰিব কাৰণে দিয়ে। So goods purchased from Preeti আমাৰ on credit, creditত নাই। So আমি লিখি থম যে credit transactions are not recorded। আমরা যেবিলাক আমাৰ credit transactions থাকিব সেইবিলাক আমি ৰেকৰ্ড নকৰো। So this transaction will be ignored। Next to যাও, April 21st, purchased stationery for cash। 200 টকাৰ আমি stationery কিনিছো, এটা কি কি একাউন্ট আছে? purchase goods নহয়। যদি purchase goods বুলি থাকিলে সেকেন্ড ট্রানজাকশনে purchase goods মানে bought goods, তো আমি purchase account লিখো। কিন্তু stationery বুলি যদি লিখে আমি stationery account বুলিয়ে লিখিব লাগিব। অকল goods থাকিলেহে purchase থাকে, মনত ৰাখিব, কাৰণ goods মানে ষ্টকৰ কথা কৈছে, আমি কিনিছো বেলেগক বেচিবৰ কাৰণে। গতিকে তেনেকুৱা ধৰণৰ যদি প্ৰশ্ন থাকে তেতিয়া আমি purchase লিখিম, কিন্তু আদাৰৱাইজ আমি কি লিখিম? stationery বুলি লিখিম। purchase stationery for cash। গতিকে ইয়াতে কি কি একাউন্ট ইনভলভ আছে? এটা হৈছে stationery আৰু আনটো হৈছে cash। কিমান তাৰিখে? এপ্ৰিল 21 তাৰিখে আমি purchase কৰিছো। purchase কৰা মানে cash is going out from us, তাৰ মানে কোনটো সাইডে আহিব? ৰেকৰ্ডটো ক্ৰেডিট সাইডে আহিব। গতিকে এপ্ৰিল 21 তাৰিখে ক্ৰেডিট সাইডে ট্ৰানজাকশন আহিব stationery কিমান টকাৰ কাৰণে? 200 টকাৰ কাৰণে। এপ্ৰিল 21। গতিকে এপ্ৰিল 21 ত আমি পেমেন্ট সাইডে যাম। 21 for purchase stationery, stationery to cash, তো ইয়াতে আহিব by stationery কিমানৰ কিনিছো? 200 rupees আমি stationery কিনিছো। এইটো ট্ৰানজাকশন আমাৰ ৰেকৰ্ড হৈ গল। তাৰপিছত মুভিং এহেড, এপ্ৰিল 25, পেইড মুৰুগান বাই ক্যাশ। মুৰুগান বুলি এজন মানুহ আছে, তাক আমি ক্যাশ পেমেন্ট কৰিছো। কিবা এটা ডিলিংছ আছিল চাগে আগৰে। কিমান টকাৰ ক্যাশ পেমেন্ট কৰিছো? 14,000 rupees ক্যাশ পেমেন্ট কৰিছো। ক্যাশ পেমেন্ট কৰিছো তাৰ মানে আমাৰ পৰা ক্যাশ গৈছে, তাৰ মানে এইটো ট্ৰানজাকশনটো কোন সাইডে আহিব? আমাৰ ক্ৰেডিট সাইডে আহিব। আৰু একাউন্ট কি কি আছে? মুৰুগান আৰু ক্যাশ। এপ্ৰিলৰ 25 তাৰিখে কিমান দিছো? 14,000 টকা। গতিকে আকৌ আমাৰ ইয়াতে যাব লাগিব এপ্ৰিলৰ 25 তাৰিখে, that is 25th April, Murugan by Murugan আমি কিমান টকা সেন্ড কৰিছো? 14,000 rupees পেমেন্ট কৰিছো। গতিকে এতিয়ালৈকে চাওকচোন আমি কেটা ট্ৰানজাকশন টেক এ পজ এন্ড সি হাউ মেনি ট্ৰানজাকশনস হ্যাভ বীন ৰেকৰ্ডেড টিল নাও। এতিয়ালৈকে আমি 1 2 3 4 5 6 7 সাতটা ট্ৰানজাকশন, 8টা একচুয়ালি আমি কনসিডাৰ কৰিছো। 8টাৰ ভিতৰত এটা ৰেকৰ্ড কৰা নাই বিকজ এটো ক্ৰেডিট ট্ৰানজাকশন আছিল। তাৰ বাহিৰে আমি 7টা ট্ৰানজাকশন ৰেকৰ্ড কৰিছো। 7টাৰ ভিতৰতে আমি পেমেন্ট কৰিছো 4টাত আৰু 3টাত আমাৰ ৰিসিভ হৈছে। এটা কিমান পেমেন্ট কিমান ৰিসিভ হেতু হিচাপ আমি লাষ্টত কৰিম, বাট লেট আস মুভ ahead with the transactions। তাৰপিছত এপ্ৰিল 26 ত এটা ট্ৰানজাকশন হৈছে কমিশন পেইড বাই ক্যাশ। আমি ইয়াতে কি কৰিছো? বাই ক্যাশ কমিশন পে কৰিছো, তাৰ মানে আকৌ আমাৰ হাতৰ পৰা ক্যাশ গৈছে, তাৰ মানে কোন সাইডে আহিব? পেমেন্ট সাইডে আহিব। কি কি একাউন্ট ইনভলভ আছে? কমিশন একাউন্ট এটা একাউন্ট আৰু ক্যাশ একাউন্ট ইনভলভ। যেনেকৈ আগৰটোত মুৰুগানৰ ক্যাশ আছিল, ইয়াতে আহিব কমিশন আৰু ক্যাশ। গতিকে এপ্ৰিল 26 ত আমি 700 টকা পে কৰিছো। গতিকে we will go to the board once again। 26 April by commission কিমান rupees pay কৰিলো আমি? 700 rupees। Clear? Next transaction, drew from bank for office use। আমি বেংকৰ পৰা পইচা withdraw কৰিছো for office use। গতিকে drawings account debited to bank account হ'ব। ইয়াতে cash involved নাই। আমি ড্ৰয়িংছ কৰিছো বেংকৰ পৰা হয়, কিন্তু ফৰ পাৰ্সোনাল ইউজ। গতিকে পাৰ্সোনাল ইউজৰ কাৰণে যেটো একাউন্ট কৰি ড্ৰয়িংছ হয় আৰু বেংকৰ পৰা গৈছে ফৰ অফিস ইউজ। গতিকে ইয়াতে ক্যাশ একাউন্ট বুলি কোনো ইনভলভমেন্ট নাই, গতিকে ক্যাশ একাউন্টটো ইগনোৰ হ'ব। লাষ্টত ৰেন্ট পেইড বাই চেক। ইয়াতে চেক মানে আমি ডাইৰেক্টলি বেংকৰ থ্ৰু দি পেলাই পেমেন্ট কৰিছো, ইয়াতে আমাৰ লিকুইড ক্যাশটো ইনভলভ হোৱা নাই। গতিকে লাষ্টৰ দুটা ট্ৰানজাকশনে আমি ইগনোৰ কৰিম। This will not be recorded। So with this we come to the end of our recording process। গতিকে আমি টোটাল যিমান কিটা ট্ৰানজাকশন তাৰ ভিতৰত 1 2 3 4 5 6 7 8টা ট্ৰানজাকশন ৰেকৰ্ড কৰিলো। এটা তাৰে ভিতৰত আমাৰ ৰিসিপ্ট সাইড যিবিলাক ট্ৰানজাকশনৰ কাৰণে আমাৰ ক্যাশ বাঢ়িছে হেতু হৈছে কোনটো সাইডে? ৰেকৰ্ড ডেবিট সাইডে। আৰু যিবিলাক ট্ৰানজাকশনৰ কাৰণে আমাৰ হাতৰ পৰা ক্যাশ ওলাই গৈছে সেই গুটেবিলাক ট্ৰানজাকশন কোড ৰেকৰ্ড কৰা হৈছে ক্ৰেডিট সাইডে। গতিকে আহকচোন আমি টোটাল খিনি চাও কোনটো সাইডে টোটালটো বেছি। আৰু আমি আগতেই পঢ়িছিলো যে ক্যাশ বুক can never show credit balance, মানে ৰিসিপ্টতকে পেমেন্ট কেতিয়াও বেছি হ'ব নোৱাৰে, because we are talking only about the
cash that we have in hand, not about the cash in bank, যেটো কাৰণে আমি bank transactions বিলাক ইগনোৰ কৰিছো গতিকে টোটাল যদি চাও ৰাফলি আমি আগতে টোটালটো কৰি লওঁ 27 plus 11 38 plus 9 47000 আমাৰ ৰিসিভ হৈছে ইফালে মই লিখি দিছো ৰাফলি এমাউন্টটো 40 টোটালটো লিখি দিছো মই ৰাফলি নিলিখো বাৰু 40 38 47000 ইফালে চাও কিমান হৈছে 11000 plus 24 11 25 25900 এতিয়া এফালে হৈছে 25900 আৰু এফালে হৈছে কিমান 47000 লাইক উই অলৰেডি ক্যালকুলেট কোনটো সাইডে বেছি ক্লিয়াৰলি আমাৰ ৰিসিভ সাইডে এমাউন্ট বেছি হৈছে দ্যাট মিন্স ৰিসিভ সাইডে দা এমাউন্ট ইজ মোর একাউন্ট টু এতিয়া আমি ক্যাশ বুক টু ব্যালেন্স কৰিব লাগিব উই ক্যানট লিভ দা ক্যাশ বুক লাইক দ্যাট বুকে হক বা একাউন্টে হক আমি লাষ্টত ব্যালেন্স কৰিব লাগিব ব্যালেন্স কৰা মানে কি আমি দুটা সাইড ভালকে বন্ধ কৰি অৰ্গানাইজ কি ক্লোজ কৰিব লাগিব এনেকি আমি থৈ হৈ নোৱাৰা আধা ধৰকে এটা সাইড এখন টোটাল কেটা মিলা নাই মিলাব লাগিব তাৰ মানে আমাৰ লেফট হ্যান্ড সাইডে টোটাল হৈছে 47000 আৰু যোনটো সাইডৰ টোটাল বেছি থাকে আমি আগতে সেই টোটালটো বোথ সাইড লিখি লব লাগে ইয়াত যেনেকৈ আমি 47000 বুলি লিখিছো ইয়াতো আমি 47000 টো আগতে লিখি লওঁ 47 লিখিলো ইয়াতে লিখি দিলো 47000 এতিয়া এটো সাইডে বাৰু ঠিকে আছে 47000 কিন্তু এটো সাইডে জানো 47000 হৈ আছে নহয় নহয় এটো সাইডে কম হে আছিল কিমান আছিল 11 plus 25 25900 rupees আছিল গতিকে 25900 rupees আছিল আমাৰ মিসম্যাচ হৈ আছে গতিকে মিসম্যাচটো আমি ইয়াতে লিখিব লাগিব মাহৰ শেষত এপ্ৰিলৰ শেষত 30 এপ্ৰিল আমি লিখিলো যে বাই এটোক আমি কি বুলি কওঁ ব্যালেন্স কাউন্টডাউন ক্যারিটা আমি কাউন্ট কৰিছো ব্যালেন্স টু ক্লোজিং ব্যালেন্স কিমানৰ আছিল ব্যালেন্স টু আমাৰ 25900 আছিল গতিকে 47000 ৰ পৰা আপোনাৰ পেমেন্ট হৈছে ৰিসিভ হৈছে 47000 তাৰ পৰা আপুনি 25900 পে কৰিলে গতিকে আপোনাৰ হাতত থাকিলে কিমান 11100 rupees গতিকে আপোনাৰ ব্যালেন্সিং ফিগাৰ কিমান আহিলে ইয়াতে 11100 মই লিখি দিছো ব্যালেন্সিং ফিগাৰ মানে আপোনাৰ তাত থাকি গল কিমান কিনি ক্যাশ আপনি ৰিসিভ বেছি কৰিছে তো 47000 আপনি ৰিসিভ কৰিছে আপনি পে কৰিলে কিমান 25900 আপনি পে কৰিলে কিন্তু 47000 ৰ পৰা যদি 25900 পে কৰে আপোনাৰ তাত কিমান থাকি যায় ক্যাশ 11100 থাকি যায় আৰু এই 11100 টোকে আমি কি বুলি কওঁ দিস ইজ কল্ড দা ক্লোজিং ব্যালেন্স এটো মাহৰ কাৰণে আমাৰ ক্যাশৰ ক্লোজিং ব্যালেন্স কিমান হল 11100 rupees that is the concept that is how we tally both the sides in accounts বুজি পালেনে বস্তুটো গতিকে আমি এটোকে যদি আমি প্ৰেজেন্টেশন ফৰ্মত নকৰি প্লে সিম্পল কে ক'ব যাও বস্তুটো আমি ক'ব পাৰো যে এজন মানুহৰ তাত তেওঁ তিনটা ট্ৰানজাকশন কৰিব টোটাল ক্যাশ 47000 আৰু ইমানখিনি মাইনাস কৰি গুটেখিনি বস্তু পালে গতিকে এই বস্তুখিনি যদি আমি এনেকে যদি এজন নজনা মানুহক দেখাই দিও মই যেটো ফাৰ্স্ট ক্লাছত আপোনালোকক কৈছিলো যে একাউন্টিং ইনফৰমেশন বিলাক সিম্পলিফাই কৰা প্ৰয়োজনটো কি এটা ভাবকচোন আমি ক্যাশ বুক খিনি জানো কাৰণে হেনেকে কৰিছো আপুনি জানে আমি জানো এতিয়া নতুনকে কিন্তু কোনবা নজনা জন মানুহ যদি এটো দেখাই দিও কি কৈছে কোৱাচোন বুলি কলে কি অকমান খেলিমেলি পাব পাৰে যদি অকল পেমেন্ট আৰু ৰিসিপ্টটো কাটি দিও অকল ডেবিট ক্ৰেডিট বুলি লিখো খেলিমেলি পাব জুনে কনসেপ্টটো বুজি পাই কি গম পাব কিন্তু নজনা মানুহ জনে কোম্পানীত ইনভেস্ট কৰিছে তেওঁটো এইবিলাক বস্তু জানিব বিচাৰিব অকল ক্যাশ বুক বুলি নহয় বিভিন্ন ধৰণৰ বুকস অফ একাউন্টস থাকে গতিকে সেই কমপ্লেক্স ইনফৰমেশন বিলাক যদি আমি সিম্পল ফৰ্মত প্ৰেজেন্ট কৰিব পাৰো ইফ উই আৰ এবল টু প্ৰেজেন্ট দ্য কমপ্লেক্স ইনফৰমেশন ইন সিম্পলিফাইড ৱে we may publish it in our company's website we can present it in very simple language যদি আমি প্ৰেজেন্ট কৰিব পাৰো হেতু কয় হেতু হৈছে একাউন্টিংৰ পাৰ্সপেক্টিভৰ ভিতৰত হেতু আমি কমিউনিকেট কৰিব লাগিব ইনভেস্টৰছ বিলাকক দিব লাগিব ইনফৰমেশন বিভিন্ন ধৰণৰ থাকে লেটাৰ ষ্টেজেছ অফ একাউন্টিং আমি পঢ়িম এইবিলাক সব গতিকে আজি আপোনালোকক মই দেখালো এটা ক্যাশ বুকৰ প্ৰ্যাকটিক্যাল কৰি পেলাই এই ট্ৰানজাকশনটো আমি প্ৰ্যাকটিক্যাল কৰিলো যে এইখিনি ট্ৰানজাকশন আমি কেনেকে ৰেকৰ্ড কৰিলো গতিকে আহকচোন সিঙ্গল কলম ক্যাশ বুকৰ পৰা অলপ আগুৱাই যাওঁ কেনেকুৱা ধৰণৰ এই ফৰ্মেটটো আমি এইটো ফৰ্মেটতে কৰিছো অৱশ্যে মোৰ হাতৰ ড্ৰয়িংছ খিনি ইমান সিধা হোৱা নাই বাৰু ইয়াৰ নিচিনাকৈ ইয়াত বৰ পৰিপাটিকে ধুনীয়াকৈ ফৰ্মেটটো দেখুৱা আছে আপোনালোকে এনেকৈ বনাবলৈ ট্ৰাই কৰিব আৰু মোৰ দৃঢ় বিশ্বাস যে আপোনালোকৰ ফৰ্মেটটো মুটকে দেখিবলৈ বেছ ধুনীয়া হ'ব ধুনীয়া আখৰে কৰিব আৰু ফৰ্মেট বিলাক যেতিয়া প্ৰেক্টিছ কৰিব আপোনালোকে এনেকৈ চাই ল'ব পাৰে প্ৰেক্টিছ নকৰিলেও আপোনালোকে জানিব যে ক্যাশ বুকত কি কি ধৰণৰ থাকে ডেবিট সাইড ইজ ফৰ ৰিসিপ্টস আপোনালোকৰ পৰীক্ষাৰ কাৰণে কোনবিলাক পইণ্টছ ক্ৰুচিয়েল মই একদিন কৈ দিছো ক্যাশ বুকৰ ধৰণৰ কেনেকুৱা কোৱেশ্চন আহিব পাৰে ক্যাশ বুক ইজ আ বুক অফ অৰিজিনেল এন্ট্ৰি প্ৰাইমেৰী এন্ট্ৰি বোথ নান অফ দ্য এবভ এটা আমি যে জানো যে ক্যাশ বুক ইজ আ বোথ
অৰিজিনেল এন্ট্ৰি হয় আৰু সেকেন্ডাৰী এনসাৰটো হ'ব both কিছুমান কোৱেশ্চন আহিব পাৰে যে cash payments are recorded in the debit side in the credit side কোনটো সাইডে ৰেকৰ্ড পেমেন্ট যদি হয় ক্ৰেডিট সাইডে আহিব তো গতিকে তেনেকুৱা ধৰণৰ বিভিন্ন এমসিকিউজ আপোনালোকৰ ক্যাশ বুক ৰিলেটেড আহিব পাৰে কিন্তু ইয়াৰ লগে যদি গুটেখিনি কনসেপ্ট আপোনালোকৰ ক্লিয়াৰ হৈছে আই এম ভেৰি হোপফুল যে আপোনালোকে গুটেখিনি বস্তু পাৰিব কৰিব সো লেটস মুভ এহেড আৰু চাও কি আছে এটো ক্যাশ বুকৰ এটা ডিটেইলড ফৰমেট মই লৈ আহিছিলো ৰেকৰ্ড বিলাক কৰিবৰ কাৰণে আমি বাৰু হাতেদি বনাই পেলাই কৰিলো গতিকে ইয়াৰ প্ৰয়োজন নহল এটা ইয়াতে আহিব the concept of double column cash book ইয়াৰ ডাবল কলম যে লিখা নাই মই লিখি দিছো ডাবল কলম ক্যাশ বুক আমি যে ডিসকাস কৰিছিলো ক্যাশ বুকৰ বহুত কিটা টাইপস থাকে সিঙ্গল কলমটো মই দেখালো প্ৰেক্টিস কৰিও দেখাই দিলো আপোনালোকক কেনেকুৱা ধৰণৰ পোস্টিংছ হয় ডাবল কলমক each side কিটা এমাউন্ট কলমস থাকিব there will be two amount columns and what are the amount columns one is the cash bank আৰু এফালেও সব cash bank এই কিটা এটা ক্যাশৰ এটা বেংকৰ এফালেও এটা ক্যাশ এটা বেংক গতিকে ক্যাশ আৰু বেংকৰ ট্ৰানজাকশনছ বিলাক আমি সাইমultaneously ৰেকৰ্ড কৰিম আমি যে আগৰ কোৱেশ্চনটোত এটা ট্ৰানজাকশন এভয়েড কৰিছিলো যেহেতু তাত বেংক আছিল অকল ক্যাশ ইনভলভ নাছিলে সেই প্ৰবলেমটো ইয়াত আপোনালোকে বেংক থাকিলে লগালগ ৰেকৰ্ড কৰি গৈ থাকিব পাৰিব গতিকে নাও ডাবল কলম ক্যাশ বুকত কেনেকুৱা ধৰণৰ ট্ৰানজাকশনছ হ'ব সেইবিলাক আমি কৰিম পিছত কিন্তু ইয়াতে এটা বস্তু চাব যে ইট ইজ ভেৰি ভেৰি সিমিলাৰ টু সিঙ্গল কলম ক্যাশ বুক অনলি ইয়াত সব একে ডেট পাৰ্টিকুলাৰস ভাউচাৰ নাম্বাৰ পেজ ৰেফাৰেন্স খালি এটাই ইয়াতে ডিফাৰেন্সিয়েটিং এলিমেন্ট হৈছে देयर आर two columns here extra কোনটো আছে ব্যাংক কলম যেটো আছে হেতু আমাৰ ডাবল কলম ক্যাশ বুকত এক্সট্ৰা থাকে এইটো ব্যাংক কলম দিস হিয়াৰ এন্ড দিস হিয়াৰ এটো নাথাকিবলে যদি অকল আমি এটা ক্যাশ সাইড দিলো ক্যাশ কলম এমাউন্ট কলম ইনক্লুড কৰিলো হেতেন ইন both the sides then it would have been called a single column cash book কিন্তু দুটা থাকাৰ লগে লগে ডাবল কলম হৈ গৈছে আৰু এটা কলম আছিল আমাৰ পেটি ক্যাশ এটা cash book asle a small amount of cash kept on hand to cover minor or incident expenses the small change or bills kept in a cash register logo horukura kharcha karone business or jibilak ami books maintain koro jitu book ami maintain koro hetuk ami ki boli kom petty cash book boli kom petty cash book or kisman practical sums thake kintu sabo mcq ahibo pare je which of the following books is suitable for maintaining the minor or incidental expenses in a business number 1 double column single column petty cash book answer to hobo petty mane horukura small from the business perspective iman decision making on impact kora bostu nohoy hebla horu khura jibilak minor kharcha hebilak record koribo karone ami kharcha bilak petty cash book petty cash book the name itself signifies its meaning ei petty bostu to sali apnaloke tar ortho tu tate ulai poribo okay to hetui hoise amar petty cash book aru petty cash book format to so kenuka dhonor thake yata slide buli na thake apnaloke ami kora format to maintain koribo paru kintu usually enuka dhonor thake receipt thakibo date details total key expense hol bilak ami likhi jam karon petty cash book dot payments or কোনো অপশন আমি না রাখো আমি অকল কিনিবৰ কাৰণে মানে হেৰি কৰিবৰ কাৰণে ধৰক অকল পে হে কৰিম তেনেকুৱা ধৰণৰ কিছু বস্তু থাকে তাৰ মানে ভাউচাৰ নম্বৰ টোটাল সব আমাৰ বছৰটো আৰম্ভণি যেনিবা 10000 रुपीस আমাৰ মেনেজাৰে দিলে 10000 টো আমি কেনেকৈ স্পেন্ড কৰিছো ধৰক এক্সপেন্স 1 ষ্টেচনাৰীত আমাৰ গল 2000 ক্যান্টিন এক্সপেন্স গল আমাৰ 4000 অমুকত কোন নগলে অমুকত 1000 গল balance থাকে লিমান গতিকে তেনেকৈ কৰি পেলাই আমি এক্সপেন্সেস খিনি ৰেকৰ্ড কৰিব লাগে আমি কিবা এটা এমাউন্ট পাও আৰু নতুনকৈ আমি ৰিসিভ নকৰো দ্যাটস why in petty cash book we are making provision only for the payment দেখিছেন এক্সপেন্স 1 এক্সপেন্স 2 এক্সপেন্স 3 ইয়াতে পে ৰিসিভ টো কাৰণে নতুনকৈ বস্তু ৰিসিভ অকল এবাৰেই কৰিব আৰম্ভণিত আপোনাক মেনেজাৰে বা আপোনাৰ ওপৰৰ যোজন অৰ্গানাইজেশ্যন হাইৰেক্ট ওপৰৰ মানুহজন আছে তেওঁ আপোনাক বসে আপোনাক দিলে যেখিনি পইচা লোৱা সৰু সৰু এক্সপেন্স খিনি মেইনটেইন কৰিবৰ কাৰণে যে পালে হেতুটো আপুনি গুটে মাহটো চলাব লাগিব এটা বা এটা ডেফিনিট পিৰিয়ড চলাব লাগিব গতিকে এবাৰ ৰিসিভ কৰা পইচাখিনি কোট আমি স্পেন্ড কৰিছো সেইখিনি ভালকৈ যদি আমি অৰ্গানাইজ কৰি পেলাই কলম বাই কলম ৰেকৰ্ড কৰি যাও হেতুকে আমি কও পেটি ক্যাশ বুক বুলি সো এইখিনি হৈছে আমাৰ ক্যাশ বুকৰ লগত ৰিলেটেড কনসেপ্টস আজি ক্লাছত আমি শিকিলো যে ক্যাশ বুকৰ কি কি টাইপস থাকে what are the different types of cash book books of original entry subsidy journalৰ বাহিৰেও যোৱাকালি আমি জাৰ্নেল কৰিছিলো ক্লাছটোত আজি আমি ক্যাশ বুকৰ কথা বা এন্ট্ৰি শিকিলো গতিকে আমি হোপফুল যে আপোনালোকৰ ক্যাশ বুকৰ ৰিলেটেড বা জাৰ্নেলৰ লগত বস্তুখিনি ক্লিয়াৰ হৈছে ফাৰ্স্ট ক্লাছৰ পৰা আজি লেকচাৰ 4 লৈকে মই আকৌ এবাৰ আপোনালোকক অনুৰোধ কৰিম আপোনালোকে লেকচাৰখিনি চাব গোটেইখিনি ভালকৈ চোৱাৰ পিছত যি ইম্পৰ্টেন্ট পইণ্টছ আছে নোট ডাউন কৰিব সেই বস্তুবিলাকৰ ওপৰতে আমি আগন্তুক ক্লাছবিলাকত এমসিকিউজ বিলাক ডিসকাস কৰিম বা আমাৰ ফিউচাৰ কনসেপ্টছ বিলাক বিল্ড আপ হ'ব একাউন্টেন্সি ক্লাছটো এনেকুৱা নহয় যে আজি কনসেপ্টটো বাদ দি পেলাই আপুনি কালি কনসেপ্টটো কৰিলো পটকে কেচ আপ কৰিব নাথিং লাইক দ্যাট এভৰিথিং ইজ ৰিলেটেড সো আজি কনসেপ্টটো ক্লিয়াৰ কৰক আজি কনসেপ্টখিনি ভালকৈ বুজিবলৈ আগৰ ক্লাছটো চাওক আৰু জনে চোৱা নাই আই উইল সাজেষ্ট ইউ গাইজ প্লিজ start from the first lecture 1 পৰা চাই যাওক I think এটালৈকে lecture 1 আৰু 2 available হৈছে already 3 আৰু 4 টো সোনকালে পাব গতিকে তেনেকৈ চাই যাব বস্তুখিনি ক্লিয়াৰ হ'ব সো
অহা সপ্তাহত আৰু এটা ক্লাছ অন একাউন্টেন্সি লৈ পেলাই লগ পাম তাৰ কাৰণে পঢ়ি থাকক প্ৰিপাৰেচন চলাই থাকক বহুত বহুত শুভেচ্ছা থাকিল টাইমখিনি ভালকৈ ইউটিলাইজ কৰক আৰু আমি আগন্তুক ক্লাছত আকৌ একাউন্টেন্সিৰ নতুন টপিক লৈ পেলাই খুব সোনকালে লগ পাম থ্যাংক ইউ